হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এণ্ড ইটছ পিপল শিতানৰ সম্পৰ্কত কিছু MCQs আজিৰ এই ভিডিঅ'টিত আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। প্ৰথম প্ৰশ্নটি হৈছে What was a significant challenge that the Times of Assam faced leading to its discontinuation? The Times of Assam অসমৰ আটাইতকৈ পুৰণি ইংৰাজী নিউজ পেপাৰৰ ভিতৰত আহে আৰু কিহৰ বাবে টাইমছ অফ আছাম ডিছকণ্টিনিউ কৰিবলগীয়া হয়, কিহৰ বাবে ই বন্ধৰ দুৱাৰদলিত গৈ পায়। কাৰণটো কি? লেক অফ ৰিডাৰশ্বিপ, পঢ়িবলৈ মানুহ নাইকিয়া হ'ল। কম্পিটিশ্যন ফ্ৰম দ্য আছাম ট্ৰিবিউন, আছাম ট্ৰিবিউনৰ কথা গম পায়, অসমৰ এটা পপুলাৰ ইংলিছ নিউজ পেপাৰ। আছাম ট্ৰিবিউনৰ লগত কম্পিটিশ্যন হোৱাৰ পৰা হ'ল নে ফাইনেন্সিয়েল মিছমেনেজমেণ্ট হ'ল নে পলিটিকেল চেঞ্চৰশ্বিপ হ'ল? শুদ্ধ উত্তৰ হ'ব কম্পিটিশ্যন ফ্ৰম দ্য আছাম ট্ৰিবিউন। সেইবাবে নেক্সট, হোৱাট ইয়েৰ ডিড দ্য টাইমছ অফ আছাম চিজ পাব্লিকেশ্যন? কিমান চনত টাইমছ অফ আছাম পাব্লিকেশ্যনটো বন্ধ হৈ গ'ল? 1939, 1945, 1947, 1948। শুদ্ধ উত্তৰ 1947। Next, which tea baron started the first Assamese newspaper, দৈনিক বাতৰি? দৈনিক বাতৰি কোনজন দৈনিক বাতৰি হৈছে আমাৰ অসমৰ প্ৰথম নিউজ পেপাৰ, অসমীয়া নিউজ পেপাৰ। কোনজন চাহ বাগিচাৰ উদ্যোগী বুলি ক'ব লাগিব, যিজন মালিক, তেওঁ এই কাৰ্যটো হাতত লৈছিল? জন ডেভিডছন, ৰাধানাথ চাংকাকতি নে শিৱপ্ৰসাদ বৰুৱা নে মাফাজুল হুছেইন? শুদ্ধ উত্তৰ হ'ব শিৱপ্ৰসাদ বৰুৱা। নেক্সট প্ৰশ্ন, when was দৈনিক বাতৰি ফাৰ্ষ্ট পাব্লিছ? কিমান চনত দৈনিক বাতৰি পাব্লিছ হৈছিলে প্ৰথমবাৰৰ বাবে? 12 আগষ্ট 1935, 1 জানুৱাৰী 1935, 15 আগষ্ট 1947, 5 জানুৱাৰী 1935। শুদ্ধ উত্তৰ হৈছে 12 আগষ্ট 1935 চনত প্ৰথম অসমীয়া বাতৰি কাকত দৈনিক বাতৰি প্ৰকাশ হৈছিল। নেক্সট প্ৰশ্ন, হু ৱাজ এপইণ্টেড এজ দ্য এডিটৰ অফ দৈনিক বাতৰি? দৈনিক বাতৰিৰ সম্পাদক কোন আছিল সেইটো সময়ত প্ৰথমবাৰৰ বাবে? ৰাধানাথ চাংকাকতি, মাফাজুল হুছেইন, বাগ্মীবৰ নীলমণি ফুকন নে জীৱন ৰাম ফুকন? শুদ্ধ উত্তৰ হ'ব বাগ্মীবৰ নীলমণি ফুকন। নেক্সট প্ৰশ্ন, which local daily was published by মাফাজুল হুছেইন about a month before দৈনিক বাতৰি? মাফাজুল হুছেইনেও নিজেও এটা লোকেল ডেইলি উলিয়াইছিল দৈনিক বাতৰিৰ এমাহ পূৰ্বে। সেইটোৰ নাম কি আছিল? দৈনিক বাতৰি, হাদিনীয়া বাতৰি, নগৰৰ কথা, আছাম ট্ৰিবিউন? শুদ্ধ উত্তৰ হ'ব নগৰৰ কথা। নেক্সট, হোৱাট টাইপ অফ নিউজ পেপাৰ ৱাজ নগৰৰ কথা? নগৰৰ কথা যিটো নিউজ পেপাৰৰ কথা কৈছে সেইটো কেনেকুৱা ধৰণৰ আছিল, কেনেকুৱা ধৰণৰ সেইটো বাতৰি কাকত? উইকলি, মান্থলি, ছিংগল পেজ লোকেল ডেইলি, নেশ্যনেল ডেইলি? ছিংগল পেজ লোকেল ডেইলি সেয়া আছিল। হু পাব্লিছ নগৰৰ কথা? কোনে পাব্লিছ কৰিছিলে সেই নগৰৰ কথাটি? শিৱপ্ৰসাদ বৰুৱা, ৰাধানাথ চাংকাকতি, মাফাজুল হুছেইন, বাগ্মীবৰ নীলমণি ফুকন? শুদ্ধ উত্তৰ মাফাজুল হুছেইন। Why did critics hesitate to consider নগৰৰ কথা a full-fledged daily newspaper? কিয় সমালোচকসকলে নগৰৰ কথাক ডেইলি নিউজ পেপাৰৰ শিতানত ৰাখিবলৈ টান পায়? It was published through infrequently. It covered limited local news. It was only a single-page paper. It lacked editorial staff. শুদ্ধ উত্তৰ it was only a single-page paper. অকল এক পেজৰ পেপাৰহে আছিল সেইবাবে। Who was responsible for designing the symbol of দৈনিক বাতৰি? দৈনিক বাতৰি যিবোৰ চিম্বল আছিল তাক ডিজাইন কৰাৰ বাবে কাৰ দায়িত্বত আছিল? ৰাধানাথ চাংকাকতি, শিৱপ্ৰসাদ বৰুৱা, মহেন্দ্ৰ ডেকা ফুকন, মাফাজুল হুছেইন? মহেন্দ্ৰ ডেকা ফুকন শুদ্ধ উত্তৰ। নেক্সট প্ৰশ্ন, হোৱাট ৱাজ দ্য শ্লোগান ইনস্ক্ৰাইব ইনচাইড দ্য চিম্বল অফ দৈনিক বাতৰি? দৈনিক বাতৰিৰ যিটো চিম্বল আছিল তাৰ ভিতৰতে শ্লোগান আছিলে, সেইটো কি লিখা আছিলে তাত? আই তোৰ বাতৰি পাহাৰে ভৈয়ামে জানে জুৰিয়ে বক।
The news of Assam will reach everywhere. Assam's voice for the people, unity in diversity. শুদ্ধ উত্তৰ আই তোৰ বাতৰি পাহাৰে ভৈয়ামে জানে জুৰিয়ে বৌক নেক্সট প্ৰশ্ন হাউ মেনি এমপ্লয়িজ ডিড শিৱপ্ৰসাদ বৰুৱা এপইণ্ট ফৰ দ্য ৰানিং অফ দৈনিক বাতৰিৰ বাবে কিমানজন এমপ্লয়ি ৰাখিছিল শিৱপ্ৰসাদ বৰুৱাই 25 35 45 55জন আছিল ইয়াত ডাইমেনশ্যনো সুধিছে অলপমান মানে পৃথক প্ৰশ্ন হোৱাট ৱেৰ দ্য ডাইমেনশ্যনছ অফ দ্য দৈনিক বাতৰি 40 cm into 25 cm মানে শুদ্ধ উত্তৰলৈ যাওঁ 45 cm into 30 cm What were the names of two important newspapers in early 20th century? বিংশ শতাব্দীৰ আগৰছোৱাৰ দুটা গুৰুত্বপূৰ্ণ বাতৰি কাকতৰ নাম কি আছিলে আসাম ট্ৰিবিউন এণ্ড দৈনিক বাতৰি ইষ্টাৰ্ণ হেৰাল্ড এণ্ড চিটিজেন হাদিনিয়া বাতৰি এণ্ড নগৰৰ কথা টাইমছ অফ আসাম এণ্ড বিজুলী ইষ্টাৰ্ণ হেৰাল্ড এণ্ড চিটিজেন এইটো শুদ্ধ হ'ব Who was the first person to complete the dictionary of the Assamese language? অসমীয়া ভাষাত প্ৰথম অভিধান কম্পাইল কৰা ব্যক্তিজনৰ নাম কি হেমচন্দ্ৰ বৰুৱা মাইলছ ব্ৰনছন মাখনলাল চলিহা ডক্টৰ মহেশ্বৰ নেওগ মাইলছ ব্ৰনছন শুদ্ধ উত্তৰ In what year was Miles Bronson's dictionary published? কিমান চনত মাইলছ ব্ৰনছনে ডিকশ্যনেৰী পাব্লিছ কৰিছিল শুদ্ধ উত্তৰ 1867 1867 শুদ্ধ উত্তৰ What is the name of the first etymological dictionary of the Assamese language? প্ৰথম etymological dictionary কি আছিল অসমীয়া ভাষাৰ চন্দ্ৰকান্ত অভিধান হেমকোষ আধুনিক অসমীয়া অভিধান এংলো আছামিজ ডিকশ্যনেৰী হেমকোষ আছিল How many words were included in হেমচন্দ্ৰ বৰুৱাছ হেমকোষত কিমানটা শব্দ ভৰাইছিলে বা অন্তৰ্ভুক্ত কৰা আছিলে 20,000 22,346 30,000 নে নম্বৰ ডি 36,816 তো 22,346 46টা আছিলে Who supervised the compilation of হেমকোষ কোনে ছুপাৰভাইজ কৰিছিল কম্পাইল কৰোঁতে নন্দেশ্বৰ চক্ৰৱৰ্তী ৰাধানাথ চাংগাকটি কেপ্টেইন পি আৰ গৰ্ডন প্ৰফেচৰ ছডমাৰ্চন শুদ্ধ উত্তৰ হ'ব কেপ্টেইন পি আৰ গৰ্ডন তেওঁ আছিল নেক্সট What did হেমচন্দ্ৰ বৰুৱা পাব্লিছ ইন 1873 1873 চনত হেমচন্দ্ৰ বৰুৱাই কি পাব্লিছ কৰিছিল হেমকোষ দ্য ফাৰ্ষ্ট প্ৰাইমাৰ অফ দ্য আছামিজ লেংগুৱেজ এংলো আছামিজ ডিকশ্যনেৰী চন্দ্ৰকান্ত অভিধান দ্য ফাৰ্ষ্ট প্ৰাইমাৰ অফ আছামিজ লেংগুৱেজ হ'ব Who compiled the first Anglo-Assamese dictionary? Anglo-Assamese dictionary কোনে প্ৰথম সম্পাদন কৰিছিল মানে কম্পাইল কৰিছিলে হেমচন্দ্ৰ বৰুৱা মাইলছ ব্ৰনছন নে মাখনলাল চলিহা নন্দেশ্বৰ চক্ৰৱৰ্তী শুদ্ধ উত্তৰ মাখনলাল চলিহা In what year was the চন্দ্ৰকান্ত অভিধান published? চন্দ্ৰকান্ত অভিধান কেতিয়া প্ৰকাশ পাইছিল 1909 1910 1933 1977 1933 পাইছিলে Which dictionary was published by Assam প্ৰকাশন পৰিষদ in 1977 অসম প্ৰকাশন পৰিষদে 1977 চনত কি অভিধান প্ৰকাশ কৰিছিল হেমকোষ চন্দ্ৰকান্ত অভিধান আধুনিক অসমীয়া অভিধান এংলো আছামিজ ডিকশ্যনেৰী শুদ্ধ উত্তৰ আধুনিক অসমীয়া অভিধান What was the total number of words in the চন্দ্ৰকান্ত অভিধান চন্দ্ৰকান্ত অভিধানত কিমানটা শব্দৰ সমষ্টি আছিল 22,346 36,816 40,000 25,000 36,816 শুদ্ধ উত্তৰ হ'ব What is the motto of the Assam Sahitya Sabha অসম সাহিত্য সভাৰ মটটো কি চিৰ চেনেহী মোৰ ভাষা জননী ইউনিটি ইন ডাইভাৰ্চিটি এডুকেশ্যন ফৰ অল নলেজ ইজ পাৱাৰ চিৰ চেনেহী মোৰ ভাষা জননী শুদ্ধ উত্তৰ What year was the Assam Sahitya Sabha established কিমান চনত অসম সাহিত্য সভা স্থাপনা কৰা হৈছিলে 1958 1917 33 47 1917 চনত Next What was the main vision of the Publication Board of Assam established in 1958 1958 চনত Publication Board of Assam গঠন কৰা হয় ইয়াৰ প্ৰমুখ ভিজন মেইন ভিজনটো কি আছিল to promote English literature, to publish and edit books in the language of the state, to focus solely on Assamese literature, to translate foreign literature into Assamese. শুদ্ধ উত্তৰ to publish and edit books in the language of the state. Next, which of the following languages does the Publication Board of Assam publish in? কি ভাষাত Publication Board
পাব্লিছ কৰিছিল অসমীয়া অনলি ইংৰাজী অসমীয়া বড়ো মিচিং কছাৰী আৰু বেলেগ হিন্দী আৰু বেংগালী অসমীয়াটো কৰিছিল বড়ো মিচিং কছাৰী আৰু অন্যান্য কাৰণ এইটো অসমৰ সকলো ভাষাই ইয়াত সোমাই পৰিছিল হোৱাট ছিগনিফিকেণ্ট হিষ্টৰিকেল মেনুস্ক্ৰিপ্টছ হেজ দ্য পাব্লিকেশ্যন ব'ৰ্ড অফ আছাম ৱৰ্কড অন পাব্লিকেশ্যন ব'ৰ্ড অফ আছামে ইতিহাসৰ লগত জড়িত কি হাতে লিখা পুথি প্ৰকাশ কৰিছিল মেনুস্ক্ৰিপ্ট অফ ৰবীন্দ্ৰনাথ টেগৰ আহোম এণ্ড শংকৰী মেনুস্ক্ৰিপ্ট ভেদিক টেক্সট বুদ্ধিষ্ট স্ক্ৰিপচাৰ্ছ আহোম আৰু শংকৰী মেনুস্ক্ৰিপ্ট তেওঁলোকে পাব্লিছ কৰিছিল হোৱাট ইজ দ্য নেম অফ দ্য ইনফ্লুৱেঞ্চিয়েল মেগাজিন পাব্লিছ বাই দ্য পাব্লিকেশ্যন ব'ৰ্ড অফ আছাম পাব্লিকেশ্যন ব'ৰ্ড অফ আছামে এটা ইনফ্লুৱেঞ্চিয়েল মেগাজিন পাব্লিছ কৰিছিলে কি নাম আছিলে জোনাকী প্ৰকাশ দৈনিক বাতৰি ইষ্টাৰ্ণ হেৰাল্ড প্ৰকাশ আছিলে সেয়া হোৱাট চেলেঞ্জ ইজ কাৰেণ্টলি ফেচ বাই দ্য প্ৰিণ্টিং এণ্ড পাব্লিছিং ইণ্ডাষ্ট্ৰী ইন আছাম বৰ্তমান অসমত প্ৰিণ্টিং আৰু পাব্লিছিং ইণ্ডাষ্ট্ৰীয়ে কি সমস্যাৰ লগত যুঁজি আছে বা কি প্ৰত্যাহ্বানৰ লগত যুঁজি আছে লেক অফ অথৰ্ছ লেখক নাই মষ্ট বুকছ আৰ আউটচ'ৰ্চ ফৰ প্ৰিণ্টিং হাই ডিমাণ্ড ফৰ আছামিজ লিটাৰেচাৰ এবাণ্ডেঞ্চ অফ লোকেল পাব্লিছিং হাউচেছ মষ্ট বুকছ আৰ আউটচ'ৰ্চ ফৰ প্ৰিণ্টিং এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব What has been a significant effort of various organizations regarding the printing and publishing situation in Assam? অসমত এনে কি ছিগনিফিকেণ্ট প্ৰয়াস কৰা হৈছে বিভিন্ন সংগঠনৰ দ্বাৰা যাতে প্ৰিণ্টিং আৰু পাব্লিছিং ছিচুৱেশ্যন অসমৰ ঠিক কৰিব পৰা যায় টু ডিক্ৰিজ দ্য নাম্বাৰ অফ পাব্লিকেশ্যনছ টু ইম্প্ৰুভ দ্য কোৱালিটি অফ লোকেল প্ৰিণ্টিং এণ্ড পাব্লিছিং এইটোৱে আমাৰ শুদ্ধ উত্তৰ হ'ব হোৱাট টাইপ অফ মেনুস্ক্ৰিপ্ট হেজ দ্য পাব্লিকেশ্যন ব'ৰ্ড হেল্প প্ৰিজাৰ্ভ কেনেকুৱা ধৰণৰ মেনুস্ক্ৰিপ্ট পাব্লিকেশ্যন ব'ৰ্ডে সংৰক্ষণ কৰাত লাগিছে শুদ্ধ উত্তৰ ৰেয়াৰ মেনুস্ক্ৰিপ্ট অফ হিষ্টৰিকেল একাডেমিক এণ্ড কালচাৰেল ইম্পৰ্টেঞ্চ উইচ ইনফ্লুৱেঞ্চিয়েল মেগাজিনছ কপিজ ডিড দ্য পাব্লিকেশ্যন ব'ৰ্ড ৰি ইছ্যু কেনেকুৱা ধৰণৰ মেগাজিনৰ কপি পাব্লিকেশ্যন ব'ৰ্ডে ৰি ইছ্যু কৰিছিল ডাইৰেক্ট উত্তৰলৈ যাওঁ জোনাকী ইয়াতেই আমাৰ ভিডিঅ'ৰ অন্ত পৰিছে ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এণ্ড ইটছ পিপল চেলেবাছৰ কেইটামান প্ৰশ্ন এই ভিডিঅ'টিত আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটি হৈছে which of the following best describes the society of Assam তলৰ কোনটো উক্তিয়ে অসমৰ বিষয়ে বা অসমৰ মানুহৰ বিষয়ে শুদ্ধকৈ কৈছে এ মাল্টিলিংগুইষ্টিক এণ্ড মাল্টি ৰিলিজিয়াছ মাল্টি এথনিক মাল্টি লিংগুইষ্টিক এণ্ড মাল্টি ৰিলিজিয়াছ হোমোজেনাছ এণ্ড মনোলিংগুৱেল মাল্টি এথনিক বাট মনোলিংগুৱেল শুদ্ধ উত্তৰটো কি হ'ব শুদ্ধ উত্তৰ হ'ব অসম হৈছে মাল্টি এথনিক মাল্টি লিংগুইষ্টিক আৰু মাল্টি ৰিলিজিয়াছ ঠাই মাল্টি এথনিক মানে বিভিন্ন সম্প্ৰদায়ৰ মানুহ থাকে মাল্টি লিংগুইষ্টিক মানে বিভিন্ন ভাষা ভাষীৰ লোক থাকে মাল্টি ৰিলিজিয়াছ মানে বিভিন্ন ধৰ্মীয় আস্থাৰ মানুহ থাকে নেক্সট প্ৰশ্ন which language groups are spoken in Assam তলৰ কোনটো ভাষাৰ গ্ৰুপ দল অসমত পোৱা যায় দ্ৰাবিড়িয়ান ইণ্ডো আৰিয়ান টাই কাডাই এণ্ড অষ্ট্ৰো এছিয়াটিক বি ইণ্ডো আৰিয়ান তিব্বতো বাৰ্মান দ্ৰাবিড়িয়ান এণ্ড টাই কাডাই চি তিব্বতো বাৰ্মান ইণ্ডো আৰিয়ান টাই কাডাই এণ্ড অষ্ট্ৰো এছিয়াটিক নম্বৰ ডি দ্ৰাবিড়িয়ান ইণ্ডো আৰিয়ান অষ্ট্ৰো এছিয়াটিক এণ্ড টাই কাডাই শুদ্ধ উত্তৰটো হ'ব তিব্বতো বাৰ্মান ইণ্ডো আৰিয়ান টাই কাডাই এণ্ড অষ্ট্ৰো এছিয়াটিক যদি ক'ৰবাত প্ৰনাউন্সিয়েশ্যন খেলিমেলি হৈছে তাৰ বাবে মই ক্ষমা প্ৰাৰ্থী 3 নম্বৰটো হৈছে হোৱাট ইজ আছাম অফেন ৰেফাৰ্ড টু এজ ডিউ টু ইটছ ডাইভাৰ্ছ পপুলেশ্যন অসমত যিহেতু বিভিন্ন ভাষা ভাষী বিভিন্ন লোকৰ সমাগমৰ ঠাই বুলি কোৱা হয় গতিকে অসমক সাধাৰণতে কি বুলি কোৱা হয় মিনি ইণ্ডিয়া ইণ্ডিয়া ইন মিনিয়েচাৰ হাৰ্ট অফ ইণ্ডিয়া নে এথনিক হাব অফ ইণ্ডিয়া শুদ্ধ উত্তৰ হ'ব ইণ্ডিয়া ইন মিনিয়েচাৰ which of the following is not a language group spoken in Assam তলৰ কোনটো ভাষাৰ গ্ৰুপ অসমত পতা নাযায় বা কোৱা নাযায় তিব্বতো বাৰ্মন দ্ৰাবিড়িয়ান টাই কাডাই অষ্ট্ৰো এছিয়াটিক
দ্ৰাভিডিয়ানটো কোৱা নাযায়, বাকী সকলোখিনি ইয়াত আছে। Next, the ethnic and linguistic diversity in Assam is a result of which process? অসমত যে ইমান এথনিক আৰু লিংগুইষ্টিক ডাইভাৰ্চিটি আছে, সেয়া কিহৰ প্ৰক্ৰিয়া বা কিহৰ ফলাফল? পপুলেশ্যন কম্পজিশ্যন, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, কালচাৰেল হোমোজিনিটি নে লেংগুৱেজ এণ্ড ইউনিফিকেশ্যন? শুদ্ধ উত্তৰ হ'ব পপুলেশ্যন কম্পজিশ্যন। Next, who was responsible for the initial classification of Assam's population based on racial type? Racial type-ক এটি যুক্তি লৈ মানে এটি বেছ লৈ কোন ব্যক্তিয়ে প্ৰথমবাৰৰ বাবে ক্লাছিফিকেশ্যন কৰিছিল, মানে শ্ৰেণী বিভাজন কৰিছিল অসমৰ মানুহক লৈ? এডৱাৰ্ড গেইট, হুটন, ৰিচলি, ভেৰিয়াৰ এলউইন। এয়া আছিল ৰিচলি। নেক্সট, কিন্তু তেওঁৰ এই ক্লাছিফিকেশ্যনটো অসমৰ মানুহে বা সাধাৰণতে গ্ৰহণ কৰা নাযায়, কাৰণ তেতিয়াৰ ছিষ্টেমটো চাইণ্টিফিক নাছিল বুলি কয়। নেক্সট, দ্য প্ৰেজেণ্ট আণ্ডাৰষ্টেণ্ডিং অফ আছামছ পপুলেশ্যন ইজ বেছড প্ৰাইমেৰী অন উইচ এপ্ৰ'চ? বৰ্তমান অসমৰ যি জনসংখ্যা আছে সেইটো সাধাৰণতে মানে মূলভূত ৰূপে কিহৰ এপ্ৰ'চত বুজা যায়? ৰেচিয়েল ক্লাছিফিকেশ্যন, এথন'লিংগুইষ্টিক গ্ৰুপছ এণ্ড জেনেটিক ষ্টাডিজ, জিঅ'গ্ৰাফিক ক্লাছিফিকেশ্যন নে ৰিলিজিয়াছ কেটেগৰাইজেশ্যন? শুদ্ধ উত্তৰ হ'ব এথন'লিংগুইষ্টিক গ্ৰুপছ এণ্ড জেনেটিক। নেক্সট প্ৰশ্ন, উইচ জিঅ'গ্ৰাফিকেল ফিচাৰ হেজ কণ্ট্ৰিবিউটেড টু আছামছ এক্সেছ ফ্ৰম টিবেট? অসমৰ যিটো টিবেটৰ লগত এক্সেছ আছিল সেইটো কি জিঅ'গ্ৰাফিকেল পইণ্টে সহজ কৰিছিল? পাটকাই হিল, বুমলা পাছ, বাৰাক ভেলী, আৰাকান, য়না। শুদ্ধ উত্তৰ আছে বুমলা পাছ। নেক্সট, মানে অসমৰ এক সময়ত আছিল সেইটো, এতিয়াতো বুমলা পাছ আমাৰ অসমৰ ভিতৰত নাই। হাউ মেনি মেজৰ মাইগ্ৰেশ্যন ৱেভছ হেভ কণ্ট্ৰিবিউটেড টু আছামছ পপুলেশ্যন? অসমত কিমান মাইগ্ৰেশ্যন ৱেভ হ'ল যাৰ বাবে অসমৰ পপুলেশ্যন আজিৰ স্থিতিত আছে? 5, 11, 9, 7। শুদ্ধ উত্তৰ 11। নেক্সট, উইচ ডিচিপ্লিনছ হেভ বিন ইউজড ইন ৰিচেণ্ট ইয়াৰ্ছ টু ৰিকনষ্ট্ৰাক্ট দ্য পপুলেশ্যন হিষ্ট্ৰী অফ আছাম? তলৰ কোনটো ডিচিপ্লিন ব্যৱহাৰ কৰা হৈছে সাম্প্ৰতিক মানে ইয়াৰ্ছত যাৰ বাবদ পপুলেশ্যন হিষ্ট্ৰী অফ আছামটো ৰিকনষ্ট্ৰাক্ট কৰা হৈছে? আৰ্কিঅ'লজি, এথন'লজি, ছ'চিয়'লজি, হিষ্ট্ৰী, এন্থ্ৰপ'লজি, জিঅ'গ্ৰাফী নে আৰ্কিঅ'লজি, হিষ্টৰিকেল লিংগুইষ্টিক্স এণ্ড জেনেটিক্স, ছ'চিয়'লজি এণ্ড পলিটিকেল ছায়েন্স? শুদ্ধ উত্তৰ আৰ্কিঅ'লজিৰ আধাৰত, হিষ্টৰিকেল লিংগুইষ্টিক্সৰ আধাৰত আৰু জেনেটিক্সৰ আধাৰত। নেক্সট প্ৰশ্ন, দ্য passes across which mountain range provide access from Myanmar to Assam? কোনটো মাউণ্টেইন ৰেঞ্জে ম্যানমাৰক অসমৰ লগত যোগাযোগ কৰে? হিমালয়াছ, পাটকাই, আৰাকানয়মা, খাচী হিল। এয়া শুদ্ধ উত্তৰ হ'ব আৰাকানয়মা পাছ, মাউণ্টেইন পাছ হয়। নেক্সট, দ্য ব্ৰহ্মপুত্ৰ এণ্ড বৰাক ভেলী কানেক্ট আছাম ইন উইচ ৰিজন ইন দ্য ৱেষ্ট? ব্ৰহ্মপুত্ৰ আৰু বৰাক ভেলীয়ে অসমক যোগ কৰে তলৰ কোনটো ৰিজনৰ দ্বাৰা? পশ্চিমত টিবেট, চাউদাৰ্ণ চাইনা, গেংগেটিক প্লেইনছ, চাউথ ইষ্ট এছিয়া। শুদ্ধ উত্তৰ হ'ব গেংগেটিক প্লেইনছ। নেক্সট, উইচ অফ দ্য ফলোয়িং কালচাৰেল পিৰিয়ডছ ইজ দ্য আৰ্লিয়েষ্ট কনফাৰ্ম প্ৰেজেঞ্চ ইন আছাম? তলৰ কি সাংস্কৃতিক গোষ্ঠী মানে কালচাৰেল পিৰিয়ড আটাইতকৈ আগৰ বা পুৰণি বুলি কোৱা যায় যিটো অসমত আছিল? পেলিঅ'লিথিক, কেলক'লিথিক নে নিঅ'লিথিক নে দ্ৰাভিডিয়ান? নিঅ'লিথিক হ'ব। ইজ দেয়াৰ এভিডেন্স অফ আৰ্লি হোমিনিড ডিছপাৰ্চেল ইন আছাম এণ্ড নৰ্থ ইষ্ট ইণ্ডিয়া? অসমত বা আমাৰ উত্তৰ পূব ভাৰতত আৰ্লি হোমিনিড ডিছপাৰ্চেলৰ কিবা প্ৰমাণ আছেনে? য়েছ, ছাবষ্টেঞ্চিয়েল এভিডেন্স। নো, দেয়াৰ ইজ নো এভিডেন্স। ছাম এভিডেন্স বাট নট ছিগনিফিকেণ্ট। এভিডেন্স ইজ ইনকনক্লুজিভ। শুদ্ধ উত্তৰ কোনো ধৰণৰ তেনেকুৱা এভিডেন্স নাই। Next, which of the following period is absent in the archaeological record of the Brahmaputra Valley and surrounding hill? তলৰ কোনটো কাল ইতিহাসৰ সেইটো আমাৰ আৰ্কিঅ'লজিকেল ৰেকৰ্ডত নাই ব্ৰহ্মপুত্ৰ ভেলী আৰু ছাৰাউণ্ডিং হিলছৰ? নিঅ'লিথিক, কেলক'লিথিক, পেলিঅ'লিথিক, আইৰন এজ। কেলক'লিথিক চাগে, এই প্ৰনাউঞ্চিয়েশ্যনটো মই এবাৰ কনফাৰ্ম কৰি দিছোঁ।
Chalcolithic. চেলকলিথিক চৰি এইটো মই কেলকো বুলি কৈ আছোঁ চেলকলেথিকটো শুদ্ধ হয় মই কোৱাটো ভুল আছিল নেক্সট ৱেন ডিড ষ্টেট ইনফৰমেশ্যন ইন আছাম লাইকলি বিগেন কেতিয়াৰ পৰা অসমত ষ্টেট ইনফৰমেশ্যন চাগে ক'লোঁ ফৰ্মেশ্যন হয় কেতিয়াৰ পৰা অসমত ষ্টেট ফৰ্মেশ্যনটো আৰম্ভ হয় বুলি ধৰা হয় ডিউৰিং দ্য নিঅ'লিথিক পিৰিয়ড মিডল অফ দ্য ফাৰ্ষ্ট মিলেনিয়াম চি ই বিগিনিং অফ দ্য ছেকেণ্ড মিলেনিয়াম চি ই middle of the second millennium BC শুদ্ধ উত্তৰ middle of the first millennium CE which early culture's presence in Assam is debated and lacks supporting evidence কি কালচাৰৰ প্ৰেজেঞ্চ অসমত খুব বিতৰ্কিত হয় আৰু ইয়াৰ বাবে কোনো প্ৰুফো নাই নিঅ'লিথিক দ্ৰাভিডিয়ান চেলকলিথিক আইৰনিছ দ্ৰাভিডিয়ান Is there any confirmed evidence of a Paleolithic culture in Assam? Paleolithic culture, অসমত কিবা evidence আছেনে? Yes, widely accepted. No, it is contested only in the Brahmaputra Valley, only in the surrounding hills. No, it is contested. নাই মানে খুব contest কৰে. Which archaeological sites in Assam display Neolithic culture? অসমত যে নিঅ'লিথিক সংস্কৃতি আছিল তাৰ আৰ্কিঅ'লজিকেল চাইট অসমত ক'ত পোৱা যায় শদিয়া এণ্ড নাগা হিলছ কামৰূপ সৰুতাৰু এণ্ড ডিমা হাছাও দাউজালি হাডিং গাৰো হিলছ এণ্ড খাচী হিলছ অৰুণাচল প্ৰদেশ এণ্ড কাৰ্বি আংলং শুদ্ধ উত্তৰ বি হ'ব কামৰূপৰ হাৰুতাৰু ডিমা হাছাওৰ দাউজালি হাডিং নেক্সট The Neolithic culture in Assam shows affinities with which tradition? অসমত যে নিঅ'লিথিক কালচাৰ আছিল এয়া কোন ট্ৰেডিশ্যন লগত মিলে দ্ৰাভিডিয়ান হোৱাবিনিহিয়ান ইণ্ডাছ ভেলী নে মেডিটেৰেনিয়ান হাউবিনহিয়ান প্ৰনাউন্সিয়েশ্যনটো মই কনফাৰ্ম কৰি দিছোঁ হোৱাবিনিহিয়ান নেক্সট প্ৰশ্ন Which language group is suggested to have preceded Tibeto-Burman speakers in Assam according to early linguists and ethnologists? Early linguists আৰু ethnologists মতে তলৰ কোনটো মানে ভাষাৰ গ্ৰুপে তিব্বতো-বাৰ্মান স্পিকাৰৰ আগত আছিল মানে Indo-Aryan, Thai-Kadai, Austro-Asiatic, Dravidian, Austro-Asiatic শুদ্ধ উত্তৰ Next, genetic and linguistic studies suggest that some Austro-Asiatic speakers in Assam shifted to which language group? Genetic study আৰু linguistic study কৰি এই কথাটো গম পোৱা গৈছে যে Austro-Asiatic speaker অসমত আছিল কিন্তু তেওঁলোক বেলেগ ভাষী গ্ৰুপলৈ গুচি গৈছে কি গ্ৰুপ হ'লে টাই-কাদাই তিব্বতো-বাৰ্মান ইণ্ডো-আৰিয়ান নে দ্ৰাভিডিয়ান এয়া হৈছে তিব্বতো-বাৰ্মান নেক্সট প্ৰশ্ন which district or regions in northeast India besides Assam also display Neolithic site অসম বা নৰ্থ ইষ্টক যদি আমি বাদ দিওঁ তেতিয়াহ'লে তলৰ কোনটো মানে তলৰ ক'ত নিঅ'লিথিক চাইট আমি পাওঁ Only Dima Hasao and Kamrup, Arunachal Pradesh, Sadia and Garo Hills, Nagaland and Tripura, Meghalaya and Mizoram. শুদ্ধ উত্তৰটো হ'ব অৰুণাচল প্ৰদেশতো পোৱা যায় হদিয়াতো পোৱা যায় গাৰো হিলছতো পোৱা যায় নেক্সট which regions hills are not mentioned as containing hill sites neolithic hills বা neolithic sites in northeast India তলৰ কোনটো মানে হিল ৰিজনত নিঅ'লিথিক সাইট নাই বুলি কৈছে গাৰো হিল খাচী হিল মিজো হিল নাগা হিল মিজো হিল The earliest inhabitants of Assam are estimated to be from which cultural group? অসমৰ earliest inhabitant group তলৰ কোনটো কালচাৰেল গ্ৰুপৰ লগত মিলিত দ্ৰাভিডিয়ান তিব্বতো-বাৰ্মান অষ্ট্ৰো-এছিয়াটিক ইণ্ডো-আৰিয়ান অষ্ট্ৰো-এছিয়াটিক শুদ্ধ উত্তৰ Which Y chromosomal haplogroup is associated with the Austro-Asiatic speakers in India? তলৰ কোনটো Y chromosomal haplogroup Austro-Asiatic speaker ভাৰতৰ লগত জড়িত R1A O2A1M95 Q1B H1 গতিকে O2A1M95 শুদ্ধ উত্তৰ
Approximately how long ago did the expansion of the OTA1M95 haplogroup occur in Northeast India? কিমান বছৰ পূৰ্বে 3000 5000 7000 নে 10000 5000 বছৰ আগত The Austro-Asiatic peoples are believed to have brought which type of culture of Assam to Assam? Austro-Asiatic মানুহসকলে অসমলৈ কি ধৰণৰ সংস্কৃতি আনিছিল? Pastoral culture, aquatic culture, nomadic culture, mountain culture. Aquatic culture তেওঁলোকে আনিছিল. Aquatic মানে জলৰ লগত জড়িত, পানীৰ লগত জড়িত. Which ethnic groups in Assam and Meghalaya are remnants of the Austro-Asiatic people? অসম আৰু মেঘালয়ৰ কোন এথনিক গ্ৰুপ অষ্ট্ৰ-এছিয়াটিক মানুহৰ লগৰ বুলি ধৰা হয় বা তেওঁলোকৰে ৰেমনেণ্ট বুলি ধৰা হয় ৰেমনেণ্ট মানে যিবোৰ থাকি গৈছে আৰু মিজো এণ্ড নাগা খাচী এণ্ড নাৰ গাৰো এণ্ড বড়ো কচ এণ্ড ৰাভা খাচী আৰু নাৰ মানুহ নেক্সট হোৱাট টাইপ অফ ৰাইচ কাল্টিভেশ্যন ৰিচ আছাম ফ্ৰম চাউথ ইষ্ট এছিয়া কেনেকুৱা ধৰণৰ ধানৰ খেতি অসমলৈ আহিল সাউথ ইষ্ট এছিয়াৰ পৰা ৱেট ৰাইচ কাল্টিভেশ্যন ড্ৰাই ৰাইচ কাল্টিভেশ্যন টেৰেছ ৰাইচ কাল্টিভেশ্যন ফ্লোটিং ৰাইচ কাল্টিভেশ্যন এয়া আছিল ড্ৰাই ৰাইচ কাল্টিভেশ্যন নেক্সট which region has been refuted by some researchers as a center for the dispersal of Austro-Asiatic language Southeast Asia Eastern India Brahmaputra Valley Meghalaya Hills Brahmaputra Valley according to Jackson 2017 which groups in Assam carry linguistic and social traces of past Austro-Asiatic people Jacksonৰ মতে তলৰ কোনটো অসমৰ গ্ৰুপে linguistic আৰু social traces Austro-Asiatic peopleৰ পৰা পাইছে Rabha, Garo and some Koch peoples Khasip, Nar and Mizo, Ahom, Naga and Mishing Ne Boru, Dimas and Garo Deuri Rabha, Garo and some Koch people to Hudhoutor Habo The Khasi people have what approximate admixture percentage of South and Southeast Asian mtDNA Khasi people সকলৰ যেটো DNA আছে হেতু সাউথ আৰু সাউথ ইষ্ট mtDNA কাৰ লগত মানে মিলাই বুলি কৈছে 75% সাউথ এছিয়ান 25% সাউথ ইষ্ট এছিয়ান গটকে ডাইৰেক্ট শুদ্ধ উত্তৰলৈ যাওঁ 40% South Asian or 39% Southeast Asian. The second major group of people to migrate to Assam were speakers to which language family? Second major group ji অসমলৈ মানে প্ৰব্ৰজন কৰিছিলে তেওঁ কি ল্যাঙ্গুৱেজ ফেমিলিৰ আছিল তেওঁলোক ইণ্ডো-আৰিয়ান অষ্ট্ৰো-এছিয়াটিক তিব্বতো-বাৰ্মান টাইকাডাই তেওঁলোক আছিল তিব্বতো-বাৰ্মান The first Tibeto-Burman speakers are believed to have entered Assam approximately how many years ago? প্ৰথম তিব্বতো-বাৰ্মান গোষ্ঠী মানে ভাষা গোষ্ঠীসকল অসমলৈ কিমান চনত বা কিমান বছৰ পূৰ্বে আহিছিল 5000 3000 2000 1000 3000 Which Y chromosome haplogroup is associated with the Tibeto-Burman population in Assam? কিন্তু শুদ্ধ উত্তৰ হ'ব 0 নে O সাকেটো OM134 The Tibeto-Burman speakers are believed to have migrated into a region that was already populated by which group? Tibeto-Burman speaker সকলে অসমলৈ মাইগ্ৰেট কৰিছিল বাৰু কিন্তু তেতিয়া তেওঁলোকৰ আগতে কোন জনগোষ্ঠীয় লোক অলৰেডি আছিলে তাত ইণ্ডো-আৰিয়ান অষ্ট্ৰো-এছিয়াটিক স্পিকাৰ্ছ দ্ৰাভিডিয়ানছ নে টাইকাডাই এয়া আছিল অষ্ট্ৰো-এছিয়াটিক Which of the following groups in Assam are represented by Tibeto-Burman speaker? তলৰ কোনটো গ্ৰুপ Tibeto-Burman speaker অসমৰ লগত জড়িত Munda and Khasi, Boru, Kosari, Karbi and Mishing, Ahom and Garos, Rabha and Kus. Boru, Kosari, Karbi and Mishing. Next, in the Tibeto-Burman linguistic regions of northeast India, the highlands surrounding the Brahmaputra Valley are known for which feature? Kuntu feature kana direct utole jao great diversity in Tibeto-Burman languages. In the plains of northeast India, Tibeto-Burman languages are typically characterized by what? Kuddho utole jao homogenized languages spread over a large area. Which of the following groups are not traditionally considered Tibeto-Burman speakers in Assam? Monpa and Serdukpen, Naga people, Garo and Rabha, Mishing and Karbi, Garo and Rabha. According to Delancey,
The grammar and morphology of the Boro-Garo languages suggest that Proto-Boro-Garo emerged from what? An indigenous language, a creolized lingua franca, a derivative of Indo-Aryan languages, an ancient Austro-Asiatic dialect, a creolized lingua franca. The use of Proto-Boro-Garo as a creolized lingua franca is similar to which other languages? Nagamis. What does recent genetic evidence suggest about the origin of some Tibeto-Burman speakers in Assam? Direct uttar, they were native Austro-Asiatic speakers. What significant role did the expansion of the Kamrupa kingdom play in the linguistic history of the Brahmaputra Valley? It supported the development of Proto-Boro-Garo lingua franca, which irrigation practice were the Boro Kasaris known for during the medieval period. Gravitational irrigation. The term D in rivers such as Dibang and Dihang refers to what in Tibeto-Burman languages? D মানে কি হয় মানে যেটো নদীৰ নামত আছে হেতু কি হয় Tibeto-Burman ভাষাত forest mountain waterland এয়া আছে water D. The suffix ong in many Assamese river names meaning water is derived from which language? Ong বুলি এটা থাকি গৈছে suffix এটা লাষ্টত অসমৰ নদীৰ নামত এটো কোন ভাষাৰ পৰা অহা Indo-Aryan ভাষা family Austro-Asiatic Dravidian Taikadai Austro-Asiatic hobo. Which ancient texts contain accounts of Austro-Asiatic and Tibeto-Burman people in Assam? Rig Veda and Mahabharata, Arthashastra and Ramayana, the periplus of the Arthurian Sea and Ptolemy's geography, ne Manusmriti and Chanakya Niti. গতিকে এটো মই টান পাইছো মই ইয়াতে পঢ়াই দিছো The periplus of the Erythraean Sea and Ptolemy geography. Ptolemy বুলি কৈছে next the ancient term Kirihadia used in classical texts to refer to Assam is associated with which non-Indo-Aryan people ancient eta term আছে Kirihadia যেটো classical textত পাও অসমৰ বিষয়ে কবলে আৰু তেওঁলোক non-Indo-Aryan মানুহ আছিল কোন আছিল আহোম কিৰাতা গাৰোছ মিচিং কিৰাতা মানুহ আছিল the periplus of Arthurian Sea তাত মানে মেনশন কৰা আছে তলৰ কোনটো ভ্যালুয়েবল কমোডিটি যাক ল্যান্ড অফ দা কিৰহাদিয়া বুলি কোৱা হৈছিল মালাবাথ্ৰাম সিল্ক ৰাইস আইভৰি এ আছিল মালাবাথ্ৰাম next the Indo-Aryan migration to Assam which began in the first millennium BCE is considered the third migration stream next based on paleographic evidence the earliest arrival of Indo-Aryans in Assam can be traced back to 5th century BCE hobo. What cultivation technology did the early Indo-Aryan bring to Assam? Uttor to hobo wet rice hali mane saul hedu kheti koratu mane dhan. The earliest epigraphic evidence of the Indo-Aryans in Assam is found in which inscription? অসমৰ আটাইতকৈ পুৰণি বা আগৰ epigraphic evidence Indo-Aryan মানুহৰ লগত জড়িত অসমৰ কোন inscriptionত পোৱা যায় Kamarupa and Tezpur inscriptions Umachal and Nagajari Khonikorgaon rock inscription Brahmaputra and Kamakhya inscription Hodia and Dibrugarh inscription Umachal and Nagajari Khonikorgaon rock inscription Huddha Uttar Which language was used in the earliest inscriptions providing evidence of Indo-Aryan in Assam? Assamese, Austro-Asiatic, Sanskrit, Prakrit, Sanskrit, Huddha Uttar. Next, the presence of an Austro-Asiatic substratum in the Assamese language suggests that Austro-Asiatic languages were present until at least the 4th and 5th century CE. Huddha Uttar. What evidence suggests that Austro-Asiatic languages had not been entirely replaced by Tibeto-Burman languages when Indo-Aryan speakers entered Assam? Huddha Uttar and Austro-Asiatic substratum in later Assamese language. The Indo-Aryans brought which two key agricultural tools or animals with them to Assam? Indo-Aryan সকলে কি মানে গুৰুত্বপূৰ্ণ কৃষিৰ লগত জড়িত সজুলি বা এনিমেল আনিছিল অসমল ডাইৰেক্ট উত্তৰলৈ যাম কেটল আৰু প্লাও নাঙল আৰু গৰু বা ম কেটল ছাগলী
The arrival of the Indo-Aryans in the Brahmaputra Valley led to the start of its Indo-Aryan সকল অসমলৈ যেতিয়া আহিছিল ব্ৰহ্মপুত্ৰ ভেলীত তাৰ পিছত কি হৈছিলে ব্ৰঞ্জ এজ প্ৰিহিষ্ট্ৰিক পিৰিয়ড হিষ্টৰিকেল পিৰিয়ড নিঅ'লিথিক পিৰিয়ড সেয়া আছিল হিষ্টৰিকেল পিৰিয়ড কামৰূপা কিংডমছ ৰুলাৰ্ছ ৱেৰ অৰিজিনেলি কামৰূপা কিংডমৰ ৰুলাৰসকল কি আছিল অষ্ট্ৰ এছিয়াটিক আছিল নে ইণ্ডো আৰিয়ান নন ইণ্ডো আৰিয়ান তিব্বতান তেওঁলোক আছিলে নন ইণ্ডো আৰিয়ান The early kings of Kamarupa encouraged the immigration of which group to serve as landlord? Early king of Kamrupa সকলে কিছুমান গ্ৰুপক লেণ্ডলৰ্ড হিচাপে আহিবলৈ মানে প্ৰৱজন কৰিবলৈ প্ৰেৰণা দিছিলে বা উদগনি দিছিলে কোন আছিলে তেওঁলোক অষ্ট্ৰ এছিয়াটিক পিপল তিব্বতো বাৰ্মান স্পিকাৰ্ছ ইণ্ডো আৰিয়ানছ দ্ৰাবিডিয়ান এয়া আছিল ইণ্ডো আৰিয়ান What language were the land grants in the Kamarupa kingdom written in? যিটো মাটি দিয়া কথা আছিল বা লেণ্ড গ্ৰাণ্ট কৰিছিল কামৰূপা কিংডমত কি ভাষাত কৰা হৈছিল শুদ্ধ উত্তৰলৈ যাওঁ সংস্কৃত ভাষাত কৰা হৈছিল গতিকে আমি ইয়াতে ভিডিঅ'টো সামৰিছোঁ দীঘল হৈ গৈছে পুনৰ লগ পোৱাৰ আশাৰে ভিডিঅ'টো সামৰিছোঁ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এণ্ড ইটছ পিপল চিলেবাছৰে এটি অংগ অসমৰ পেইণ্টিং দ্য পেইণ্টিংছ অফ আছাম এই বিষয়টি আজিৰ এই ভিডিঅ'টিৰ মূল বিষয়বস্তু তাৰ ওপৰতেই কেইটামান MCQs আমি ডিছকাছ কৰিম প্ৰথম প্ৰশ্নটি হৈছে হোৱাট মুভমেণ্ট প্ৰাইমেৰিলি ইনফ্লুৱেঞ্চ দ্য ডেভেলপমেণ্ট অফ মেনুস্ক্ৰিপ্ট পেইণ্টিং ইন আছাম মেনুস্ক্ৰিপ্ট পেইণ্টিং অসমত কাৰ ইনফ্লুৱেঞ্চৰ বাবে খুব বেছি ডেভেলপমেণ্ট হ'ল বা মানে কি মুভমেণ্টে ইয়াক প্ৰভাৱিত কৰিছিল বুদ্ধিজম বৈষ্ণৱিজম জৈনিজম নে শিখিজম শুদ্ধ উত্তৰ হ'ব বৈষ্ণৱিজম নেক্সট প্ৰশ্ন ডিউৰিং উইচ চেঞ্চুৰিজ ৱাজ এ লাৰ্জ নাম্বাৰ অফ মেনুস্ক্ৰিপ্ট পেইণ্টিংছ ক্ৰিয়েটেড এণ্ড কপিড ইন আছাম কি চেঞ্চুৰীত অসমত খুব বহুত বেছি মেনুস্ক্ৰিপ্ট পেইণ্টিং সৃষ্টি হৈছিল আৰু কপি কৰা হৈছিল 12 to 15th century 16 to 19th 20th to 21st নে 10th to 12th শুদ্ধ উত্তৰ হ'ব 16 to 19th centuries নেক্সট প্ৰশ্ন which Chinese traveler mentioned Assam's painting tradition এইটো একদম সিম্পল প্ৰশ্ন আপোনালোকে জানে চাইনিজ ভ্ৰমণকাৰী হুৱেনচাং হয়নে গতিকে তেওঁৱে হয় ইয়াত কৈছে যে প্ৰশ্নটো যে কোনজন চাইনিজ ট্ৰেভেলাৰে অসমৰ পেইণ্টিং পৰম্পৰা বিষয়ে কৈছিল বা মানে তেওঁ মানে লিখিছিল মাৰ্কোপোলো এইটো XUANZANG এইটো হুৱেনচাং হয় গতিকে আপুনি যদি ডাইৰেক্ট লিটাৰেল শব্দ যদি পঢ়িব বিচাৰে তেতিয়াহ'লে এইটো জুৱেনজাং হ'ব ফা হিয়েন নে ইবন বটুটা এইটো হুৱেনচাং হ'ব XUANZANG নেক্সট What did King Bhaskar Varman of Kamarupa present to King Harsha of Kannauj? King Bhaskar Varmane King Bhaskar Varman হৈছিল কামৰূপাৰ ৰজা তেওঁ কিং হৰ্ষা যেটো কনৌজৰ ৰজা আছিল তেওঁ কি উপহাৰ দিছিল gold and silver artifacts manuscripts and books carved boxes of panels for painting weapons and armor শুদ্ধ উত্তৰ হ'ব তেওঁ দিছিল carved boxes of panel for painting next up to which year did the Ahom rule in Assam last এটো আপোনালোকে জানে কিমান চনলৈকে আহোম ৰুল চলিছিল 1826 এটো আউট অফ দ্য কনটেক্সট আহি গ'ল বাৰু তথাপিও আমাৰ কাৰণে ভালে next what aspect of Assam's art history does the account of Huensang primarily highlight অসমৰ আৰ্ট হিষ্ট্ৰীৰ বিষয়ে হুৱেনচাং বা জুৱেনজাঙে লিখিছিল তেওঁৰ মানে লেখনিত গতিকে অসমৰ বিষয়ে তেওঁ মানে কি বস্তুটোক বেছি গুৰুত্ব দিছিল স্কাল্পচাৰ পটাৰী মেনুস্ক্ৰিপ্ট পেইণ্টিং টেক্সটাইল উইভিং শুদ্ধ উত্তৰ হ'ব মেনুস্ক্ৰিপ্ট পেইণ্টিং মেনুস্ক্ৰিপ্ট মানে হাতে লিখা তো হাতে লিখা যিবোৰ মানে পুথি আছিল তাতে পেইণ্টিংটো কৰিছিল মানে নেক্সট হোৱাট মেটেৰিয়েল ৱেৰ ইউজড ফৰ পেইণ্টিং একৰ্ডিং টু দ্য একাউণ্ট অফ হুৱেনচাং কেনেকুৱা ধৰণৰ মেটেৰিয়েল ইউজ কৰিছিল পেইণ্টিঙত হুৱেনচাঙৰ মতে কেনভাছ এণ্ড এক্ৰিলিক্স ব্ৰাছেছ এণ্ড গৰ্ডছ চাৰকল এণ্ড ইংক ৱাটাৰ কালাৰ্ছ এণ্ড পেপাৰ শুদ্ধ উত্তৰ হ'ব ব্ৰাছেছ এণ্ড গৰ্ডছ ব্ৰাছেছ আৰু গৰ্ডছ ইউজ কৰা হৈছিল নেক্সট হোৱাট ইণ্ট্ৰডিউচ নিঅ' ভেষ্টামিজম ইন আছাম
influencing the tradition of manuscript painting. নিঅ' ভেটনামিজম অসমত কোনে ইণ্ট্ৰডিউচ কৰিছিল আৰু তাৰ বাবদ যিটো পেইণ্টিং কালচাৰ অসমত জন্ম হ'ল মেনুস্ক্ৰিপ্ট পেইণ্টিং কালচাৰ সেইটো কোনে কৰিছিল মাধৱদেৱ শংকৰদেৱ শ্ৰীমন্ত শংকৰদেৱ নে অনুৰুদ্ধদেৱ শুদ্ধ উত্তৰ শংকৰদেৱ What material, next question, was primarily used for making manuscript leaves in Assam? Manuscript leaf যেটো সৃষ্টি কৰিছিল অসমত তাত কি মেটেৰিয়েল বিশেষকৈ দিয়া হৈছিল তুলাপাত নে হাসিপাত নে বেম্বু নে কটন এ আছিল হাসিপাত Next, which other material was used for making manuscript though it was less popular than হাসিপাত বা সাঁচিপাত বুলি কৈছে ইয়াত কোন কেনে ধৰণৰ মেটেৰিয়েল ইউজ কৰা হৈছিল মেনুস্ক্ৰিপ্ট বনাবৰ বাবে যদিও এইটো সাঁচিপাতৰ দৰে ইমান জনপ্ৰিয় নাছিল পেপাৰ তুলাপাত সিল্ক লেডাৰ তুলাপাত Next, what term describes the guild of painters organized during the medieval period in Assam? Guild of painter organized কৰা হৈছিল বলে medieval অসমত হেতু কি টাৰ্মে তেওঁলোকক কোৱা যায় খেল বিশ্ব শক্তি সংঘ খেল বুলি কৈছিল Next, what was the title of the officer in charge of the খেল of painter? তো পেইণ্টাৰ সকলৰ নিজা খেল আছিল তো তাৰ মেইন অফিচাৰ ইন চাৰ্জ ওসি কোন আছিল মানে তেওঁলোকৰ টাইটেলটো কি আছিল মুখিয়া খনিকৰ বৰুৱা গুৰুজন সত্ৰাধিকাৰ শুদ্ধ উত্তৰ খনিকৰ বৰুৱা Next, in addition to painting, what other art forms did the খনিকৰ practice? পেইণ্টিঙৰ বাহিৰে খনিকৰ বৰুৱাই আৰু কেনেকুৱা ধৰণৰ আৰ্ট ফৰ্ম তেওঁলোকে কৰিছিলে মানে পোয়েট্ৰি এণ্ড মিউজিক মেকিং আইডলছ মাস্ক অফ ড্ৰামা মুৰেল পেইণ্টিংছ এণ্ড উড কাৰ্ভিংছ পটাৰী এণ্ড উইভিং মেটেল ৱৰ্ক এণ্ড গ্লাছ ব্লোয়িং শুদ্ধ উত্তৰ হ'ব তেওঁলোকে মূৰ্তিও বনাইছিল মেকিং আইডলছ মাস্ক বনাইছিল নাটকৰ বাবে মুৰেল পেইণ্টিং কৰিছিল আৰু উড কাৰ্ভিং কৰিছিল Next, who discussed the process of making সাঁচিপাত হাসিপাত বনোৱাৰ যেটো প্ৰসেস প্ৰক্ৰিয়া হেতু কোনে ডিসকাস কৰিছিল স্যাৰ এডওয়াৰ্ড গেট স্যাৰ এ গেট স্যাৰ এলফ্ৰেড গেট স্যাৰ গাইড এডওয়াৰ্ড শুদ্ধ উত্তৰ স্যাৰ এ গেট Next, according to Das Gupta, how many streams or styles of Assamese painting are identified? তো অসমৰ কেনে ধৰণৰ ষ্টাইল বা ষ্ট্ৰীম আছিল পেইণ্টিঙৰ 4টা 5টা 6টা 7টা 6টা ষ্টাইল বোলে আছিল Which of the following school is not mentioned by Das Gupta as a style of Assamese painting? তলৰ কোনটো Assamese painting নহয় according to Das Gupta? টাই আহোম স্কুল সত্ৰীয় স্কুল দৰং স্কুল পাহাৰী স্কুলটো নহয় Next, according to scholars like Neo, Kolita and Soikia, how many main style of Assamese painting are identified if Thai Ahom is excluded? Thai Ahomok বাদ দি আৰু কি Assamese painting আছে 2টা 3টা 4টা 5টা total আছিল বোলে 3টা Next, which style is described by Soikia 2016 as a branch of Assamese painting that involves manuscript with broader decoration but not illustration? তলৰ কোনটো Soikia describe কৰিছিল বাইদেউ নাম নহৰিব পাৰে ডাইৰেক্ট প্ৰশ্ন দিব পাৰে যে অসমীয়া পেইণ্টিংটো তলৰ কোনটো manuscript লগত জড়িত য'ত মানে illustration নাই কিন্তু decoration বেছি আছে সত্ৰীয় style ৰাজঘৰীয়া style decoration only Thai Ahom style এ আছিল decoration only Next, what reason does Soikia give for excluding the Thai Ahom style from his classification? তো Soikia তেওঁ সকে ৰিসাৰ্চ কৰিছিল তো তেওঁ Thai Ahom ষ্টাইলক বাদ দিছিল ক্লাসিফিকেশন মানে শ্ৰেণী বিভাজন কৰোতে কিয় lack of historical significance primitivity lack of vigor dominance and continuity its exclusivity to a certain region its reliance on foreign influences শুদ্ধ উত্তৰ হ'ব primitivity আছিল lack of vigor dominance আৰু continuity Next, which two styles of Assamese manuscript paintings does Kolita refer to? Kolitar মতে 2014 মানে এটো ৰিসাৰ্চ পেপাৰ পৰা লোৱা হৈছে যে কিমানটা ষ্টাইল আছে গতিকে এই প্ৰশ্নটো কিন্তু Kolita কোন হয় তেনেকৈ নাহে কিন্তু অলপ বেলেগকৈ আহিব কিন্তু যদি আপোনালোকে জানিয়ে থয় তেতিয়াহ'লে নিশ্চয় কৰিব পাৰিব সত্ৰীয় ষ্টাইল এণ্ড দৰং ষ্টাইল সত্ৰীয় ষ্টাইল এণ্ড টাই আহোম ষ্টাইল নে সত্ৰীয় ষ্টাইল এণ্ড আহোম ৰাজসভা দৰং ষ্টাইল এণ্ড গড়গাঁও ষ্টাইল সত্ৰীয় ষ্টাইল এণ্ড আহোম ৰাজসভা
Next, what does the term Rajghoria style refer to in Soikia's classification? Direct প্রশ্ন দিব পাৰে যে Rajghoria style মানেনো কি? A style focused on abstract art, a style based on royal patronage and court traditions, a style that emphasizes natural landscapes, a style limited to folk art. শুদ্ধ উত্তৰ হ'ব a style based on royal patronage and court tradition. Okay. What is the name of the manuscript illustrated in the Ahom language dated to 1473? 1473 এটা আহোম মেনুস্ক্ৰিপ্ট পোৱা গৈছিল য'ত ইলাষ্ট্ৰেশ্যন আছিল মানে আহোম ভাষাৰ তাই আহোম ভাষাৰ গতিকে সেইটো কি আছিল সুকান্ত ক্যাম্পং ফুংচিন ফুৰালং কুকুৰা ঠেং শুদ্ধ উত্তৰ হ'ব ফুংচিন Next, where is the Fungchin manuscript currently preserved? বৰ্তমান Fungchin manuscript to ক'ত সংৰক্ষণ কৰা হৈছে Assam State Museum, National Museum, New Delhi, DHAS Department of Historical and Antiquarian Studies, Guwahati, University Library, Guwahati. এয়া আছে এতিয়া DHAS Department of Historical and Antiquarian Studies, Guwahati. Next প্ৰশ্ন. What is the date of the Suktanto Kimpong manuscript? Suktanto Kimpong manuscript or date to ki 1450 AD, 1473, 1523, 1600. Hutotor 1523 AD. Next, what type of paper were the Fungchin and Sukanta Kimpong manuscript made on? কেনেকুৱা ধৰণৰ পেপাৰত Fungchin আৰু Sukanta Kimpong manuscript লিখা হৈছিল বোলে বেম্বু পেপাৰ হ্যান্ডমেড পেপাৰ তুলাপাত নে ৰাইচ পেপাৰ নে পাৰ্চমেণ্ট শুদ্ধ উত্তৰ হ'ব হ্যান্ডমেড পেপাৰ যাক তুলাপাত বুলি কোৱা হৈছিল নেক্সট হোৱাট কমন থিম ইজ ডেপিক্টেড ইন বোথ দ্য ফুংচিন এণ্ড সুকটান্তা কিম্পং মেনুস্ক্ৰিপ্ট কি থিম তাত পোৱা যায় ফুংচিন আৰু সুকটান্তা কিম্পং মেনুস্ক্ৰিপ্টত নেচাৰ এণ্ড লেণ্ডস্কেপছ দ্য বুদ্ধ ইমেজ ফ'কল'ৰ এণ্ড মিথ নে হিষ্টৰিকেল ইভেণ্টছ তাত বুদ্ধ ইমেজ পোৱা গৈছিল Next, which of the following is not mentioned as a Thai Ahom manuscript? তলৰ কোনটো Thai Ahom manuscript ভিতৰত নপৰে ফে বেন কুকুৰা ঠেং ফুৰা লং দক্ষিণপাট সত্ৰটো নাই বাকি ফে বন কুকুৰা ঠেং ফুৰা লেং এইকেইটা হয় লং সৰি How are the individual manuscript like ফে বেন and কুকুৰা ঠেং characterized in terms of artistic content? যদি আমি কলাত্মক দৃষ্টিৰে চাওঁ এই যিটো মেনুস্ক্ৰিপ্ট ফা বেন কুকুৰা ঠেং ইয়াত মানে কি ক্যাৰেক্টাৰাইজেশ্যন আমি পাওঁ শুদ্ধ উত্তৰ কি হ'ব দে কন্টেইন ফুল কালাৰ পেইণ্টিং দে ইনক্লুড ডিটেইল হিষ্টৰিকেল নেৰেটিভছ দে কন্টেইন ফিগাৰেটিভ লাইন ড্ৰয়িংছ এণ্ড স্কেটচেছ দেট মে নট বি কনচিডাৰ্ড ট্ৰু পেইণ্টিংছ দে ফ'কাছ অন এবষ্ট্ৰেক্ট আৰ্ট ষ্টাইলছ শুদ্ধ উত্তৰ হ'ব দে কন্টেইন ফিগাৰেটিভ লাইন ড্ৰয়িংছ এণ্ড স্কেটচেছ দেট মে নট বি কনচিডাৰ্ড ট্ৰু পেইণ্টিং কথাটো এইটো Okay, moving on, next question is down. What movement influenced the development of Satyra style of painting in Assam? Satyra style or jitu painting hetu kihe influence korisil? Neo-Vaishnavism, Bhakti movement, Surrealism, Romanticism. Eya asil Bhakti movement. Next, where did the Satyra style of painting flourish? Satyra style of painting to ক'ত বেছি বিকশিত হ'ল? In royal courts, in Vaishnavite monasteries, সত্ৰত নে rural villages নে urban art galleries? শুদ্ধ উত্তৰ হ'ব আমাৰ বাবে in Vaishnavite monasteries মানে সত্ৰবোৰত Next, who is credited with introducing the art of painting in the Satyra style? Satyra style যিটো পেইণ্টিং আছে সেইটো কোনে কাৰ বাবে সেইটো হ'ল বুলি কয় শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱ হৰিবংশ ৰায় বচ্চন ভাস্কৰ বৰ্মন শুদ্ধ উত্তৰ হ'ব শ্ৰীমন্ত শংকৰদেৱ What are the names of the colors used in Satyra painting? Satyra painting on কি color use কৰা হয় red and blue hengul and haital vermilion and gold indigo and yellow শুদ্ধ উত্তৰ হ'ব hengul আৰু haital Next, which illustrated manuscript is considered the earliest example of Satyra style? তলৰ কোনটো manuscriptক আটাইতকৈ পুৰণি Satyra ষ্টাইলৰ কাম বুলি কোৱা হয় ভাগৱতা পুৰাণ চিত্ৰ ভাগৱতা ৰামায়ণ নে গীতা গোবিন্দ শুদ্ধ উত্তৰ হ'ব আমাৰ বাবে চিত্ৰ ভাগৱত Next, what is the date of the earliest dated manuscript illustration of the Bhagavata Purana in Satyra style? Satyra style of manuscript illustration আছিল Bhagavata Purana হেতু কিমান পুৰণি 1605 1678 1715 1806 1678 AD আছিল According to Kolita, when were some of the best example of Satyra painting rendered? Code Satyra painting basically ভালকে মানে আমি দেখা পাওঁ late 15th century 16th century 17th century 18th century
এয়া আছিল লেট 17th century. Which of the following manuscripts was written by শংকৰদেৱ? শংকৰদেৱে লিখা তলৰ কোনটো মেনুস্ক্ৰিপ্ট হয়? ভক্তি ৰত্নাৱলী, ভাগৱত পুৰাণা বুক 10, বানমালী দেৱৰ চৰিত্ৰ নে গীতা গোবিন্দ? ভাগৱত পুৰাণা বুক 10 শুদ্ধ উত্তৰ. Which of the following manuscripts dates to 1644-50 AD? তলৰ কোনটো মেনুস্ক্ৰিপ্টৰ ডেট 1644 পৰা 50 AD হয়? লৱ কুশৰ যুদ্ধ হ'ব চাগে, লৱ কুশৰ যুদ্ধ, শ্ৰী ভাগৱত মৎস্য চৰিত্ৰ, আনন্দ লহৰী, ৰামায়ণা, লংকাকাণ্ড. শ্ৰী ভাগৱত মৎস্য চৰিত্ৰটো আমাৰ বাবে শুদ্ধ উত্তৰ হ'ব. Next, what is the subject of the illustrated manuscript in the Shattriya style primarily focus on? Shattriya ষ্টাইলৰ যিবোৰ মেনুস্ক্ৰিপ্ট আছিল সেইটো কিহত ফ'কাছ কৰিছিল? হিষ্টৰিকেল ইভেণ্টছ, ৰিলিজিয়াছ টেক্সট এণ্ড ষ্টৰিজ, পলিটিকেল প্ৰপাগাণ্ডা, নেচাৰেল লেণ্ডস্কেপছ. ৰিলিজিয়াছ টেক্সট আৰু ষ্টৰিজ তাত বেছিকৈ আছিল. হোৱাট ইজ দ্য আনাডাৰ নেম ফৰ দ্য কোৰ্ট ষ্টাইল অফ পেইণ্টিং ডেভেলপ ইন আছাম? কোৰ্ট ষ্টাইল অফ পেইণ্টিং যিটো অসমত ডেভেলপ কৰা হৈছিল তাৰ বেলেগ নামটো কি আছিল? সত্ৰীয়া ষ্টাইল, ৰাজঘৰীয়া ষ্টাইল, টাই আহোম ষ্টাইল, দৰং ষ্টাইল. এয়া আছিল ৰাজঘৰীয়া ষ্টাইল. হু ইনিচিয়েটেড দ্য কোৰ্ট ষ্টাইল অফ পেইণ্টিং ইন আছাম? অসমত কোৰ্ট ষ্টাইল অফ পেইণ্টিং কোনে আনিছিল? শিৱসিংহ, ৰুদ্ৰসিংহ, শংকৰদেৱ, ভাস্কৰ বৰ্মন. এয়া আনিছিল ৰুদ্ৰসিংহই. ডিউৰিং হুজ ৰেইন ডিড দ্য ফাইনেষ্ট পেইণ্টিং অফ আছাম গেট প্ৰডিউচ? কাৰ ৰাজত্বকালত আটাইতকৈ ভাল পেইণ্টিং অসমত প্ৰডিউচ হৈছিল বুলি কয়? ৰুদ্ৰসিংহ, শিৱসিংহ, পৰমথেশ্বৰী দেৱী, অম্বিকা দেৱী. এয়া আছিল শিৱসিংহ. উইচ অফ দ্য ফলোয়িং ৱৰ্কছ ৱাজ অৰ্ডাৰ্ড ফৰ ইলাষ্ট্ৰেশ্যন বাই ৰুদ্ৰসিংহ? ৰুদ্ৰসিংহ তলৰ কোনটো কামৰ কাৰণে অৰ্ডাৰ দিছিল? ৰামায়ণা, গীতা গোবিন্দ নে ভাগৱতী পুৰাণা নে আনন্দ লহৰী? এয়া আছিল গীতা গোবিন্দ. ইয়ালৈকে আজিৰ বাবে থৈছোঁ আৰু কাইলৈ আকৌ একেটা কথাকে ডিছকাছ কৰিম. ধন্যবাদ. প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এণ্ড ইটছ পিপল চিলেবাছৰ কিছুমান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত ডিছকাছ কৰিম. আৰু এই ভিডিঅ'টিৰ মূল বিষয়বস্তু হ'ব আজিৰ ভিডিঅ'ৰ বাবে সেয়া হ'ব আহোম সাম্ৰাজ্য, আহোম কিংডম লগত জড়িত বিভিন্ন ধৰণৰ প্ৰশ্ন আমি সলভ কৰিবলৈ চেষ্টা কৰিম. কি প্ৰশ্ন আহে, কি প্ৰশ্ন নাহিব এইটোতো আমি ক'ব নোৱাৰোঁ. গতিকে অসমৰ লগত জড়িত সকলো কথাই যিমান চাব পাৰোঁ সিমান চাই থোৱাটো ভাল. গতিকে প্ৰথম প্ৰশ্নটো হ'ল, হোৱাট টাইপ অফ ছাকচেশ্যন ৱাজ ফ'ল'ড ইন দ্য আহোম কিংডম? আহোম যিটো ৰাজ্য বা সাম্ৰাজ্য, আহোম ৰাজ্যৰ যিটো ছাকচেশ্যন টাইপ সেইটো কেনেকুৱা আছিল? ছাকচেশ্যন মানে উত্তৰাধিকাৰী যিটো ছিষ্টেম সেইটো কেনেকুৱা? ইলেক্টিভ মনাৰ্কি, এগনেটিক প্ৰাইমোজেনিচাৰ নে ৰ'ব এইটো মই ইয়াৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো উলিয়াই দিওঁ. E. Matrilineal succession. Answer B. Agnatic primogeniture. What was you? Agnatic primogeniture এইটোৱে আমাৰ বাবে শুদ্ধ উত্তৰ হ'ব. নেক্সট, what was unique about the ministerial positions in the Ahom kingdom? আহোম কিংডমৰ যিবোৰ মিনিষ্ট্ৰিয়েল পজিশ্যন ইয়াত কি আমি বেলেগ ধৰণৰ বস্তু দেখা পাওঁ? মিনিষ্ট্ৰিয়েল মানে মন্ত্ৰী পদৰ ক্ষেত্ৰত. অনলি দ্য কিং কুড হোল্ড দেম. There were held by family members of the king. Descendants of the Sukafa were not eligible for them. Only Thai priests could hold these positions. শুদ্ধ উত্তৰ হ'ব Descendants of Sukafa were not eligible for them. তো চুকাফাৰ যিসকল মানে উত্তৰাধিকাৰী বুলি ক'ম আৰু বা তেওঁলোকৰ যিবোৰ মানে প্ৰজন্ম চুকাফাৰ, তো তেওঁলোক কিন্তু মন্ত্ৰী সভাত স্থান নাপায়. মিনিষ্ট্ৰিয়েল পজিশ্যন বুলি কৈছে, খুব সম্ভৱ মিনিষ্ট্ৰিয়েল পজিশ্যন মানে মন্ত্ৰী সভাই হ'ব, কিন্তু এবাৰ চেক কৰি ল'ব. নেক্সট প্ৰশ্ন, হু নিডেড টু এপ্ৰুভ দ্য এপইণ্টমেণ্ট অফ এ নিউ কিং? নতুন ৰজা হ'বৰ বাবে কাক কোনে এপ্ৰুভ কৰিব লাগে? The Thai priests, the people of the kingdom, the Patra Montres, Council of Ministers, নে the eldest son of the previous king? শুদ্ধ উত্তৰ হ'ব the Patra Montres মানে Council of Ministers. Council of Ministers Patra মন্ত্ৰীৰ সন্মতিৰ পিছতহে নতুন ৰজা কোন হ'ব থিৰাং কৰিব পাৰে আহোম ৰাজ্যত. নেক্সট,
What rule was introduced during the reign of Sukafa Lora Roja to manage the issue of succession? Sukafa Lora Roja তেওঁৰ সময়ত এনে কি ধৰণৰ উত্তৰাধিকাৰী বিষয় অনা হৈছিল যিটো মানে বেলেগ হয় Kings had to be approved by Thai priests. Claimants to the throne had to be physically unblemished. All sons of the king were allowed to become kings. Ministers could no longer appoint kings. শুদ্ধ উত্তৰটি হ'ব Claimants to the throne had to be physically unblemished. কোনো ধৰণৰ ফিজিকেল কিবা প্ৰব্লেম হ'ব নহ'ব ফিজিকেলি ক'ৰবাত কটা চিঙা হ'লেও নহ'ব Next, what would happen if the ministers found a king unacceptable? যদি বোলে আহোম ৰাজ্যত ৰজা যাক সিলেক্ট কৰিছে সেইটো বোলে ভাল নাই পোৱা তেতিয়া কি হ'ব মিনিষ্টাৰে যদি ভাল নাই পোৱা তেতিয়া কি হ'ব they would dethrone him but allow him to live in exile. They would remove him and execute him. They would demote him to a ministerial role. They would leave the throne vacant. They would remove him and execute him. তেওঁক আঁতৰাব আৰু তেওঁক মৃত্যুদণ্ড দিব বুজি পাইছে কিমান পাৱাৰফুল মিনিষ্টাৰকেইটা Next, how did Rudra Singha prevent his brother Lesai from becoming king? Rudra Singhoi কেনেকৈ তেওঁৰ ভাইক লেছাইক ৰজা হোৱাৰ পৰা বাধা দিছিল He exiled him, he had him executed, he mutilated and banished him, he appointed him as a minister. He mutilated and banished him. গতিকে তেওঁক মিউটিলেট কৰিলে আৰু বেনিছ কৰিলে তই নাহিবি আৰু ইয়াত তেনেকুৱা ধৰণৰ বেনিছমেণ্ট বেন কৰি দিলে মিউটিলেট তেওঁৰ অংগছেদ কৰিলে Next, why did Kamaleswar Singha and Purandar Singha ascend the throne at young ages? Kamaleswar Singha আৰু Purandar Singha কিয় ইমান কম বয়সতেই ৰাজগদ্দিত বহিব পাৰিছিল Next, their fathers were executed. Their fathers were mutilated, making them ineligible. They were the most qualified heirs. They were chosen by the Thai priest. শুদ্ধ উত্তৰ Their fathers were mutilated. তেওঁলোকৰ পিতৃক মিউটিলেট কৰা হ'ল অংগছেদ কৰা হ'ল যাৰ বাবে তেওঁলোকৰ ৰজা হ'ব নোৱাৰে Okay, next. What action did the Thai priest take when the nobles asked Oton Buragohain to become king? কেনেকুৱা ধৰণৰ একশ্যন লোৱা হ'ল যেতিয়া টাই প্ৰিষ্টক কোৱা হ'ল নবলবোৰে ক'লে যে অতন বুঢ়াগোহাঁই ৰজা হ'ব They supported his appointment. They rejected the idea. They appointed him as a minister. They nominated a different king. They rejected the idea. তেওঁ ক'লে নহ'ব অতন বুঢ়াগোহাঁই হ'ব নোৱাৰে বুলি ক'লে Next, what was the Ahom king's coronation ceremony called? আহোম ৰজাৰ coronation ceremony কি কয় coronation ৰাজাভিষেক বুলি কয় নেকি যিদিনা ৰজা হিচাপে আৰু তেওঁ আৰু শপত ল'ব বা দায়িত্বভাৰ গ্ৰহণ কৰিব তাক coronation বুলি কয় মৈদাম সিংহ SINGARIGHARUTHA হিংগাৰী গৰুথা মই কিন্তু প্ৰনাউন্সিয়েশ্যনটো পঢ়া নাই তাৰ বাবে মই ক্ষমা প্ৰাৰ্থী কাৰণ মই পঢ়া নাই এইটো কিবা কাৰণত বুঢ়া ৰজা চৰাইদেউ সিংহ ৰি ঘাৰি উঠা তেনেকুৱা কিবা এটা কৈছে এইটো অসমীয়াত পালে পঢ়িব পাৰিলোঁ হয় গতিকে সেইটোৱে শুদ্ধ উত্তৰ হ'ব হিংগাৰী গৰুথা তেনেকুৱা আপোনালোকে যদি ভালকৈ জানে তো কথাই নাই নেক্সট গতিকে which king first performed the হিংগাৰী গৰুথা গতিকে কোনে এই কামটো কোনে এই চেৰেমনিটো প্ৰথম কৰিছিল সুদাংফা বামুণী কোঁৱৰ কমলেশ্বৰ সিংহ ৰাজেশ্বৰ সিংহ নে প্ৰতাপ সিংহ সুদাংফা বামুণী কোঁৱৰে কৰিছিল Next, during whose reign were the first coins in a new king's name minted?
কাৰ ৰাজত্বকালত প্ৰথম কইন ৰজাৰ নামত মিণ্ট কৰা হৈছিল মানে ছপা হৈছিল চাগে সুতামলা প্ৰতাপ সিংহ চন্দ্ৰকান্ত সিংহ ৰাজেশ্বৰ সিংহ তো সুতামলাটো শুদ্ধ উত্তৰ হ'ব নেক্সট why were কমলেশ্বৰ সিংহ এণ্ড চন্দ্ৰকান্ত সিংহ নট গিভেন এ কৰনেশ্যন চেৰেমনি কমলেশ্বৰ সিংহ আৰু চন্দ্ৰকান্ত সিংহ যেতিয়া ৰজা হ'ল তেওঁলোকক কিয় ৰাজাভিষেক বা কৰনেশ্যন চেৰেমনিত বহোৱা নহ'ল মানে নকৰিলে কিয় lack of support from Ahom priests, financial constraints due to internal disturbances. They were too young to undergo the ceremony. The ceremony was abolished by Purnananda Burhagohai. Financial constraints due to internal disturbances. মানে অভ্যন্তৰীণ গণ্ডগোল অশান্তি চলিছিল আৰু পইচাও বহুত নাছিল মানে Next, what were kings who died in office buried? Sorry, where were kings who died in office buried? যি কিং বা যি ৰজা অফিচ কালত মৰিছিল তেওঁলোকক ক'ত মানে বাৰিড কৰিছিল পুতিছিল এইটো সিংহগাড়ী উঠা চৰাইদেউ ইন ভলস্কল মৈদাম ইন দ্য কেপিটেল চিটি ইন দ্য ফৰেষ্ট অফ আছাম চৰাইদেউ ইন ভলস্কল মৈদামত Next, what change occurred in the Moidam burial tradition starting with Rajeshwar Singha's reign? Rajeshwar Singhar দিনৰ পৰা মানে ৰাজত্ব কালৰ সময়ৰ পৰা মৈদামত যিবোৰ মানে ৰজাক মানে পুতে হেতু মানে চেঞ্জ হ'ল কি চেঞ্জ হ'ল Kings began to be buried rather than cremated. Only the ashes of cremated kings were buried. The burial site moved from Soraideu to Gorgaon. Only Ahom priests could perform the burial ceremony. Uddha uttor, only the ashes of cremated kings were buried. তো পিছত তেওঁলোকটো হিন্দু হৈ গ'ল হিন্দু ধৰ্ম গ্ৰহণ কৰিলে আহোম সকলে তেতিয়া তেওঁলোকে কি কৰিলে মানে এজন ৰজাৰ দিনৰ পৰা ৰাজেশ্বৰ সিংহৰ দিনৰ পৰা যিবোৰ এছেছ আছিলে মানে জ্বলোৱাৰ পিছত যিবোৰ যে থাকি যায় সেইবোৰে তাত পুতিছিলে আগতো গোটেই বডিটো পুতিছিলে কাৰণ তেওঁলোকৰ ফুৰালং যিটো ধৰ্ম সেই ধৰ্মটো বা তেওঁলোকৰ নিজৰ ফোক ৰিলিজনটো আছিল যিটো মানে সিমিলাৰ টু টাই ফোক বুদ্ধিজম তাৰ লগত মানে বহুতখিনি সাদৃশ্যতা আছিল তো তেওঁলোকে নিজকে ফুৰালং ধৰ্মৰ লোক বুলি কয় আৰু এতিয়াও বহুতে সেইটো পালন কৰে আৰু বহুতে আগৰ বুদ্ধিজমকো পালন কৰে আৰু বহুতে হিন্দু পালন কৰে নিজৰ ৰাজনৈতিক মানে ৰজা আৰু ৰাজনৈতিক বাৰু একেই তো নিজৰ ৰাজত্ব মানে খুব বেছি হবৰ বাবে তেওঁলোকে মানে হিন্দু ধৰ্মটো গ্ৰহণ কৰিছিল সেইটো সময়ত কাৰণ হিন্দুৰ ডমিনেন্সটো বেছি আছিল তেতিয়া Next, why did the Ahom king's new name typically end with and why did it signify? Ahom Raja সকলৰ নতুন নাম কিহেৰে শেষ হয় আৰু ইয়াৰ মানেনো কি Pha signifying heaven, Koor signifying nobility, Singha signifying lion, Raja signifying kingship. Pha বুলি ইউজ কৰিছিল তেওঁলোকে চৌফ্ৰা ফ্ৰা মানে হৈছে heaven Pha ফ্ৰা নহয় Pha মানে heaven মানে স্বৰ্গ বৈকুণ্ঠ Next, what Hindu name ending did later Ahom kings adopt? তাৰপিছত তেওঁলোক হিন্দু ধৰ্ম ল'লে হিন্দু ধৰ্ম লোৱাৰ পিছত আহোম ৰজাসকলে কি নাম ল'লে নিজৰ নামত ফা কোঁৱৰ সিংহ ৰজা সিংহ ল'লে Next, why was Pratap Singha also known as Burha Raja? Pratap Singha Burha Raja বুলি কিয় কোৱা হয় He had a long reign as king. He was quite old when he ascended the throne. He introduced important reforms. It was his original given name. শুদ্ধ উত্তৰ হ'ব He was quite old. তেওঁ বহুত বুঢ়া হৈ গৈছিল when he ascended the throne. যেতিয়া তেওঁ মানে ৰাজৰ ৰাজপ্ৰসাদত বহিছিল Next, who delineated the হাতঘৰীয়া আহোম the aristocracy of the seven houses হাতঘৰীয়া আহোম বুলি কোনে এটো ডেলিনেট কৰি মানে কোনে কৈছিলে সুকাফা সুবিনফা সুক্ৰাংফা সুহুংমুং শুদ্ধ উত্তৰ হ'ব সুবিনফা মানে হাতঘৰীয়া মানে সাতটা ঘৰ সব মানে তাত আৰু ধনী মানুহবোৰে তাত থাকিব মানে বেছি
Next, which lineages form the first three of the 7 houses of the Hatghoria, Satghoria Ahom aristocracy? Hatghoria Ahom aristocracyৰ আণ্ডাৰত কিমানটা ঘৰ থাকে মানে সৰি কিমানটা লাইন থাকে বোলে which lineage from the first three of মানে 7টা থাকে তো তাৰে ভিতৰত 3টা কোনটো লাইনৰ the king the Chering Raja and the Namrupia, the king the Burha Gohai and the Bor Gohai, the Chering Raja the Burha Gohai and the Tipomia, the Burha Gohai Bor Gohai and the Dihingia. শুদ্ধ উত্তৰ হ'ব the king ৰজা থাকিব বুঢ়া গোহাঁই থাকিব আৰু বৰ গোহাঁই বুঢ়া গোহাঁই বৰ গোহাঁই আৰু চাগে বৰপাত্ৰ গোহাঁই নেকি এওঁলোকক বেলেগ বেলেগকৈ থোৱা হয় আৰু চাগে এইটো আপোনালোকেও গম পায় যে তেওঁলোকক এইটো কথা কোৱা হৈছিল যে তেওঁলোক কেতিয়াও ৰজাৰ গাদীৰ বাবে মানে নুযুঁজিব আৰু তেওঁলোকক যদি কেনেবাকৈ একলগ কৰি মিলাই দিয়ে তেওঁলোকে কিন্তু ৰজাৰ গাদী হিলাই দিব ইমান পাৱাৰফুল মানে তেওঁলোক এইটো জানে আপোনালোকে তথাপিও এনে ক'লোঁ আৰু নেক্সট which king established the position of the চাৰিং ৰাজা চেৰিং বুলি কৈ ইয়াত লিখিছে গতিকে চাৰিঙে হ'ব the title reserved for her for heir apparent heir মানে উত্তৰাধিকাৰী গতিকে কোনটো ৰজাই চেৰিং ৰজা বুলি এটা পজিশ্যন উলিয়াইছিলে যাতে হেয়াৰ সকলক এইটো দিব পাৰে চুকাফা নে সুবিনফা সুক্ৰাংফা সুহুংমুং সুখ্ৰাংফা আছিল নেক্সট who was the first person to hold the title of Chering Raja Chering Raja টাইটেল লোৱা প্ৰথম ব্যক্তিজনৰ নাম কোন সুবিনফা সুক্ৰাংফা চাওপুলাই সুহুংমুং চাওপুলাই আছিল যিসকল হিষ্ট্ৰী অনাৰ্ছ লৈছে যিসকল BAও কৰিছে MAও কৰিছে তেওঁলোকে চাগে বহুতখিনি কথা অলৰেডি জানে আৰু যিসকল এনে হিষ্ট্ৰীৰ কথাত বেছি ইণ্টাৰেষ্ট আছে তেওঁলোকেতো জানিবই যদি ক'ৰবাত কিবা ভুল হৈ গৈছে আৰু ভুল হোৱাটো স্বাভাৱিক কাৰণ মই বহুত দকৈ ৰিচাৰ্চ কৰা নাই মই য'ত তথ্যবোৰ পাইছোঁ তাৰ পৰাই মই উলিয়াই এই ভিডিঅ'টো বনাইছোঁ যদি ক'ৰবাত ভুল হৈ গৈছে আশা কৰোঁ আপোনালোকে সেইটো শুধৰাই ল'ব Next, how many royal houses were formed when Suhungmung Dihingya Raja settled the descendants of past kings in different regions? Kiman ta royal houses Suhungmung Dihingya Rajai settle korisile agor rajabuৰৰ কাৰণে বিভিন্ন ঠাইত 5 6 7 8 7টা Whose house ruled during the final period of the Ahom kingdom? কোনটো ঘৰিয়াই আহোম কিংডমৰ একেবাৰে ফাইনেল সময়ছোৱাত ৰাজত্ব চলাইছিল চাৰিঙীয়া টুংখিঙীয়া নামৰূপীয়া টিপমীয়া টুংখিঙীয়াটো শুদ্ধ উত্তৰ হ'ব টুংখিঙীয়াটো চাগে টিংখঙৰ লগত জড়িত নেকি মই চিয়ৰ নহয় নেক্সট which king established the rule of the টুংখিঙীয়া house টুংখিঙীয়া হাউচৰ ৰুলটো কোনে বনাইছিলে সুহুংমুং সুক্ৰাংফা গদাধৰ সিংহ ৰুদ্ৰ সিংহ গদাধৰ সিংহ শুদ্ধ উত্তৰ নেক্সট which of the following was not one of the 7 royal houses established by সুহুংমুং সুহুংমুঙে 7টা মানে ৰাজপ্ৰসাদ ৰয়েল হাউচ বনাইছিলে ৰজাৰ ঘৰ হেতু তলৰ কোনটো নহয় হাৰিঙীয়া দিহিঙীয়া কামৰূপীয়া সামুগুৰিয়া কামৰূপীয়াটো নহয় Next, what was the official title for the chief queen in the Ahom kingdom? Ahom ৰাজ্যত chief queen মানে মেইন যিজনী ৰাণী হ'ব তাইৰ টাইটেলটো কি আছিলে পাৰ্বতী কুঁৱৰী চামুৱা কুঁৱৰী বৰ কুঁৱৰী তামুলী কুঁৱৰী বৰ কুঁৱৰী আছিলে Next, which position was considered a lesser wife of the স্বৰ্গদেউ স্বৰ্গদেউৰ মানে ৱাইফ দৰেই আৰু খালি অলপ তলৰ পজিশ্যন কাক কোৱা হয় পৰ্বতীয়া কুঁৱৰী বৰ কুঁৱৰী তামুলী কুঁৱৰী চামুৱা কুঁৱৰী কোৱা হয় নেক্সট ডিউৰিং হুজ reign did queens receive the royal umbrella and insignia to rule কাৰ ৰাজত্ব কালত ৰাণীসকলে ৰয়েল আমব্ৰেলা ছাতি পাইছিলে মানে ৰাজপ্ৰসাদৰ ছাতি আৰু ইনচিগনিয়াও পাইছিলে কিবা কিবি এইটো মানে চিম্বল নেকি ৰুল কৰিবৰ বাবে
Sukafa, Suhungmung, Shivasingha, Rudrasingha, Shivasingha. Next, which of the following queens ruled the kingdom and were designated as Bor Roja? তলৰ কোনটো কুইনে আহোম কিংডমত ৰাজত্ব চলাইছিলে আৰু বৰ ৰজা বুলি কৈছিলে? কুৰাণ গানায়ানী, ফুলেশ্বৰী কোঁৱৰী, পাখৰি গাভৰু, তামুলী কোঁৱৰী. ফুলেশ্বৰী কোঁৱৰী আছিলে. Next, how did the significance of the queens in the Ahom kingdom manifest in the minting of coins? কুইনসকলে আহোম কিংডমৰ সময়ত কইন বনোৱাত কেনেকুৱা ধৰণৰ মানে ছিগনিফিকেঞ্চ কাম কৰিছিলে? The queen's name was always more prominent than the king's name. The king's name appeared on the obverse and the queen's name appeared on the reverse. Only the king's name was mentioned on the coins. Coins featured the names of all royal family members. The king's name appeared on the obverse and the queen's name appeared on the reverse. কিঙৰ মানে ৰজাৰ নামটো আগফালে, ৰাণীৰ নামটো পিছফালে. Next, what role did some queens have after the death or removal of their kings? যেতিয়া ৰজাৰ মানে হয়তো ৰজাক আঁতৰাই দিয়া হ'ল নহ'লে তেওঁলোকৰ মৃত্যু হ'ল, তাৰপিছত ৰাণীসকলে কি কৰিছিল? They had to abdicate their positions immediately. They maintained office and continued to wield power. They returned to their noble families. They were replaced by the king's new consort. শুদ্ধ উত্তৰ, they maintained office and continued to wield power. তেওঁলোকে অফিচ এৰি দিয়া নাছিল আৰু নিজৰ পাৱাৰটো বজাই ৰাখিছিল. Next, who were the queens generally related in terms of their status in society? তলৰ কোনটো কুইন সাধাৰণতে তেওঁলোকৰ ষ্টেটাছৰ বাবে সমাজত চিনা যায়? ৰয়েল ফেমিলি, কমন চিটিজেন্স, আহোম নবেলমেন এণ্ড হাই অফিচিয়েলছ, ফৰেন ডিগনিটৰিজ. গতিকে আহোম নবেলমেন এণ্ড হাই অফিচিয়েলছ আছিল. নেক্সট, which of the kings of following queens is known to have married to multiple kings? তলৰ কোনজনী ৰাণী বহু ৰজাৰ লগত বিবাহপাশত আবদ্ধ হৈছিল? পাটমাদৈ হৈছিলগৈ. অম্বিকা কোঁৱৰী, পাখৰি গাভৰু, অনাদাৰী কোঁৱৰী নে কুৰাণ গনয়নী? পাখৰি গাভৰু আছিল. What was Sukafa's ruling deity? Sukafaৰ ruling deity কি আছিলে? চুম্ফা এণ্ড চেংমুং, বিষ্ণুৱে শিৱা বিষ্ণু, দুৰ্গা এণ্ড কালী, বুদ্ধা এণ্ড অৱলোকিতেশ্বৰা. চুম্ফা আৰু চেংমুং আছিল. Which class of priest accompanied Sukafa? Sukafaক কেনেধৰণৰ কি ক্লাছৰ পণ্ডিত চাগে হ'ব priest পূজাৰীসকলে একম্পেনি কৰিছিলে? ব্ৰাহ্মীণ, দিয়োধাই এণ্ড বাইলুং, মহাপুৰুষীয়া, সত্ৰছ. দিয়োধাই আৰু বাইলুং আছিল, বাইলুংসকল. Next, which king installed a Brahmin of Habung as his advisor but did not convert to Hinduism? কোনজন ৰজাই ব্ৰাহ্মণক হাবুঙৰ এডভাইজাৰ হিচাপে থৈছিল কিন্তু তেওঁ নিজে হিন্দুইজম নহ'ল, মানে হিন্দু ধৰ্মত নল'লে? সুচেনফা, চুডাংফা, বামুণী কোঁৱৰ, চুহুংমুং দিহিঙীয়া ৰজা, প্ৰতাপ সিংহ. চুডাংফা, বামুণী কোঁৱৰ শুদ্ধ উত্তৰ. Next, who was the first Ahom king to expand the kingdom and accept a non-Ahom title? তলৰ কোনজন প্ৰথম আহোম ৰজা আছিল যি নিজৰ ৰাজ্য বিস্তাৰ কৰিলে কিন্তু নন আহোম টাইটেল লৈ ল'লে? চুকাম্ফা খৰা ৰজা, চুহুংমুং দিহিঙীয়া ৰজা, ৰুদ্ৰসিংহ, শিৱসিংহ. চুহুংমুং দিহিঙীয়া ৰজাটো শুদ্ধ উত্তৰ হ'ব. Next, which king began consulting Hindu astrologers alongside traditional priests? কোনজন ৰজাই হিন্দু জ্যোতিষীক কনচাল্ট কৰিছিল, মানে পৰামৰ্শ লৈছিলে জ্যোতিষীৰ পৰা? ট্ৰেডিশ্যনেল মানে তেওঁলোকৰ পাৰম্পৰিক পূজাৰীটো আছিলে লগত. চুডাংফা, বামুণী কোঁৱৰ, চুকাম্ফা খৰা ৰজা, চুতামলা নে প্ৰতাপ সিংহ? চুখাম্ফা খৰা ৰজা শুদ্ধ উত্তৰ. ইয়াতে সামৰিছোঁ, বাকী নেক্সট ভিডিঅ'ত লগ পাম. প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এণ্ড ইটছ পিপল শিতানৰ পৰা কিছুমান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত আমি কৰিবলৈ চেষ্টা কৰিম. আজি ভিডিঅ'টিৰ প্ৰমুখ থিম হ'ব আহোম কিংডম. প্ৰথম প্ৰশ্নটি হ'ল, হোৱাট ছিগনিফিকেণ্ট চেঞ্জ ডিড ৰুদ্ৰ সিংহা
seek during his reign. ৰুদ্ৰসিংহই তেওঁৰ ৰাজত্বকালত কেনেধৰণৰ গুৰুত্বপূৰ্ণ চেঞ্জ আনিব বিচাৰিছিল? টু এডপ্ট মহাপুৰুষীয়া প্ৰেক্টিচেছ, টু চাৰ্চ ফৰ এন অল্টাৰনেটিভ ষ্টেট ৰিলিজন, টু এক্সপাণ্ড দ্য কিংডম ফাৰ্ডাৰ, টু কনভাৰ্ট টু বুদ্ধিজম। শুদ্ধ উত্তৰটো হ'ব টু চাৰ্চ ফৰ এন অল্টাৰনেটিভ ষ্টেট ৰিলিজন। তো ৰুদ্ৰসিংহৰ ৰাজত্বকালত তেওঁ এটা পৃথক বা মানে যিটো মেইন ষ্ট্ৰীমৰ বাহিৰত তেনেধৰণৰ এটা ৰাজ্যিক ধৰ্ম আনিবলৈ চেষ্টা কৰিছিল, মানে বিচাৰিছিলে তেওঁ। নেক্সট, উইচ ছেক্ট ডিড শিৱা সিংহা ফৰ্মেলি এডপ্ট এজ দ্য ষ্টেট ৰিলিজন? তো তলৰ কোনটো ছেক্ট পিছত ষ্টেট ৰিলিজন হিচাপে তেওঁ শিৱসিংহই গ্ৰহণ কৰিছিল? মহাপুৰুষীয়া, শাক্তিজম, বুদ্ধিজম, জৈনিজম। শুদ্ধ উত্তৰ হ'ব শাক্তিজম। শক্তিপীঠৰ লগত জড়িত, বলি বিধানো চাগে ইয়াৰ লগত বহুত বেছিয়ে জড়িত। নেক্সট, হোৱাট ৱাজ এ ক্ৰুচিয়েল ফেক্টৰ লিডিং টু দ্য মোৱামৰীয়া ৰেবেলিয়ন? মোৱামৰীয়া বিদ্ৰোহৰ বিষয়ে আমি জানো সকলোৱে। ইয়াৰ কিহৰ বাবে এইটো হ'ল? ইকনমিক ডিক্লাইন নে পাৰ্চিকিউশ্যন অফ মহাপুৰুষীয়া ছত্ৰছ, ফৰেন ইনভেজন, ছাকচেছন ডিছপিউটছ? শুদ্ধ উত্তৰ হ'ব পাৰ্চিকিউশ্যন অফ মহাপুৰুষীয়া সত্ৰছ। মহাপুৰুষীয়া সত্ৰৰ বহু লোকক পাৰ্চিকিউট কৰা হৈছিলে, মানে তেওঁলোকক হাৰাশাস্তি কৰা হৈছিলে, হয়তো তেওঁলোকক দাবী ধমকি, গালি, মাৰপিট চাগে কৰিছিলে। নেক্সট, হু ৱাজ ৰেছপনচিবল ফৰ গাৰ্ডিং দ্য কিং ইন দ্য আহোম ডাইনেষ্টি? তলৰ কোনজন বা কোনটো অপশ্যনটো হ'ব যি আহোম ডাইনেষ্টিৰ যিজন ৰজা তেওঁক মানে গাৰ্ড কৰাৰ সুৰক্ষাৰ জিম্মাত আছিল? ভিতৰুৱাল ফুকন, বাজোৱা হিলাইদাৰী কোঁৱৰ, চুকাম্ফা, চাবুক ধৰা? ভিতৰুৱাল ফুকনৰ দায়িত্ব আছিল। নেক্সট, হাউ মেনি ট্ৰুপছ ৱেৰ পাৰ্ট অফ দ্য কিংছ হাউচ হোল্ড গাৰ্ড? আহোম ৰজাৰ যিটো হাউচ হোল্ড, মানে য'ত ৰাজপ্ৰসাদ, কাৰেং, সেই কাৰেং ঘৰত কিমানজন আৰ্মি থাকিছিল বা সৈনিক? 1000, 3000, 6000, 10000? 6000 আছিল, বহুত বেছি। নেক্সট, হোৱাট ৱাজ দ্য ৰোল অফ দ্য বজোৱা হিলাইদাৰী কোঁৱৰ? বজোৱা হিলাইদাৰী কোঁৱৰৰ কি ভূমিকা আছিল? টু লিড দ্য মাস্কিটিয়াৰ্ছ, টু ছুপাৰভাইজ দ্য পেলেচ গাৰ্ডছ, টু প্ৰটেক্ট দ্য কেপিটেল, টু ছাৰ্ভ এজ দ্য কিংছ পাৰ্চনেল বডিগাৰ্ড? শুদ্ধ উত্তৰ হ'ব টু প্ৰটেক্ট দ্য কেপিটেল। তেওঁলোকৰ দায়িত্ব আছিল যাতে তেওঁলোকে ৰাজধানীৰ সুৰক্ষা কৰে। নেক্সট, উইচ ক্লাছ অফ গাৰ্ডছ প্ৰিচিডেড দ্য কিং ৱেন এভাৰ হি মুভ আউট? তলৰ কোনটো ক্লাছ অফ গাৰ্ডছে ৰজাক মানে ৰজা যদি বাহিৰলৈ যায় তেতিয়া আগতীয়াকৈ মানে তেওঁলোকক ছাপোৰ্ট কৰে, মানে গাৰ্ড কৰে? দা ধৰা, চাবুক ধৰা, হেংদাং ধৰা, দাং ধৰা? শুদ্ধ উত্তৰ হ'ব চাবুক ধৰা। নেক্সট, হোৱাট ইজ দ্য প্ৰাইমেৰী ডিউটি অফ দ্য হেংদাং ধৰা? হেংদাং ধৰাৰ মুখ্য কৰ্তব্যটো কি আছিল? টু কেৰি দ্য কিংছ ৱেপনছ, টু এক্ট এজ দ্য কিংছ পাৰ্চনেল বডিগাৰ্ডছ, টু ছুপাৰভাইজ আদাৰ গাৰ্ডছ, নে টু লিড দ্য ৰয়েল প্ৰচেছন? শুদ্ধ উত্তৰ হ'ব টু এক্ট এজ কিংছ পাৰ্চনেল বডিগাৰ্ড। ৰজাৰ যদি আমি পাৰ্চনেল বডিগাৰ্ডৰ কথা কওঁ তাক কোৱা হ'ব হেংদাং ধৰা। নেক্সট, উইচ গাৰ্ডছ একম্পেনিড দ্য কিং অন হিজ ছাইড? তলৰ কোনটো গাইডে ৰজাৰ লগতে থাকে? চাবুক ধৰা, হেংদাং ধৰা, দা ধৰা, দাং ধৰা? এইটো হ'ব দা ধৰা। নেক্সট, হোৱাট ডিড দ্য দাং ধৰা কেৰিড? দাং ধৰাই কি লৈ ফুৰে? এ sword, এ বেটন, এ whip, এ musket? এ বেটন লৈ ফুৰে। নেক্সট, হোৱাট ৱাজ দ্য প্ৰাইমেৰী ফাংচন অফ দ্য গাৰ্ডছ মেনশ্যন ইন দ্য টেক্সট? গতিকে এইটো টেক্সৰ কথাটো ইয়াত কোৱা নাই, গতিকে এই প্ৰশ্নটো আমি বাদ দিছোঁ। নেক্সট, হু এষ্টাব্লিছ দ্য ইউনিট অফ মাস্কিটিয়াৰ্ছ ডেট প্ৰটেক্টেড দ্য কেপিটেল? আহোম ৰাজত্বকালত ৰাজধানী সুৰক্ষা জিম্মা যাক দিয়া হৈছিল মাস্কেটিয়াৰ, সেই যিটো চলজাৰ ইউনিট সেইটো কোনে এষ্টাব্লিছ কৰিছিল? চুকাম্ফা, খৰা ৰজা,
ৰুদ্ৰসিংহ শিৱসিংহ চুকাম্ফা হ'ব খৰা ৰজা নেক্সট what role did the superior officers have in relation to the guards superior officer সকল আৰু গাৰ্ডৰ লগত কেনেকুৱা ধৰণৰ ৰোল আছিল they trained the guards they provided weapons to the guards they supervised the guards duties they led the guards in battles they supervised the guards duties হ'ব শুদ্ধ উত্তৰ next how long did Ahom dynasty rule এটো তো আমি জানোৱে 600 বছৰ next who was the king that established the Ahom kingdom এটো জানো গতিকে যিবোৰ একেবাৰে সিম্পল ফান্ডামেন্টাল কোৱেশ্চন হেবোৰ বাদ দিছো what significant dynasty was established by Supatva তলৰ কোনটো important dynasty establish কৰিছিল house of Suhumung house of Tungkhingya house of Sukafa house of Jogeshwar house of Tungkhingya হ'ব who was installed as a puppet king by the Burmese সকলে তলৰ কোনজন ৰজাক puppet king হিচাপে ৰাখিছিল মানে পুতলা আৰু Supatva Sukafa Jogeshwar Singha Suhumung Jogeshwar Singha শুদ্ধ উত্তৰ next which king commissioned a team of Nora astronomers and experts to re-examine Ahom documents তলৰ কোনজন ৰজাই এটা নৰা astronomer আৰু expert সকলৰ টিম বনাইছিল যি সকলে আহোম ডকুমেন্ট মানে নথিপত্ৰক পুনৰ এক্সামিন কৰিব কোনে কৰিছিল সুকাফা নে সুহুংমুং গৰিনাথ সিংহ সুপাতফা শুদ্ধ উত্তৰ হ'ব গৰিনাথ সিংহ next the dynastic history and dates accepted today were the result of a re-examination what আজিৰ যিটো dynastic history আৰু date আমি accept কৰো আহোম বা এনেকৈ অসমৰ ইতিহাসৰ লগত জড়িত বিশেষকৈ আহোম কোনটো re-examinationৰ ফলাফল হয় archaeological finding Ahom and other documents oral traditions foreign records Ahom and other documents next which king's lineage is considered in the context of the decline of the Ahom kingdom তলৰ কোনজন আহোম ৰজাৰ কিঙৰ লাইনেজক কোৱা হয় যে ইয়াৰ পৰাই আহোম ৰাজ্যৰ পতন হৈছে সুকাফা সুপাতফা সুহুংমুং জগেশ্বৰ সিংহ সুপাতফা who was the father of Jogeshwar Singha Jogeshwar Singhar deta কোন আছিল বাপেক গোবৰ সুহুংমুং সুপাতফা সুকাফা গোবৰ আছিল গোবৰ সাগে next during whose reign did the Ahom dynasty experience its political and cultural zenith তলৰ কোনজন আহোম ৰজাৰ দিনত পলিটিক্যাল আৰু কালচাৰেলি বহুত আহোম ডাইনেষ্টি ওপৰলৈ উঠিছিল সুকাফা সুহুংমুং সুপাতফা গৰিনাথ সিংহা সুপাতফা শুদ্ধ উত্তৰ who was Suklingfa's great grandfather Suklingfar great grandfather কোন আছিল ৰুদ্ৰসিংহ লেছাই চন্দ্ৰকান্ত সিংহ নে পুৰন্দৰ সিংহ লেছাই আছিল what caused Suklingfa's death Suklingfar মৃত্যুৰ কাৰণটো কি assassination natural causes specifically smallpox deposition fleeing the capital natural causes specifically smallpox হ'ব which was deposed after Suklingfar পিছত কোনজন ৰজাক ডিপোজ কৰা হ'ল চন্দ্ৰকান্ত সিংহ পুৰন্দৰ সিংহ জগেশ্বৰ সিংহ সুদিংফা পুৰন্দৰ সিংহ how long did Sudingfa rule কৰিছিল শুদ্ধ উত্তৰলৈ যাওঁ ডাইৰেক্ট 7 বছৰ Suklingfar ভাইকৰ নাম কি আছিল চন্দ্ৰকান্ত সিংহ what was the fate of Jogeshwar Singha during the reign Jogeshwar সিংহৰ ৰাজত্ব কালত তেওঁৰ কি হয়গে লাষ্টত he was a puppet তেওঁ পাপেট হয় পুতলা হৈ পৰে পাৰমিজ সকলৰ আৰু পিছত তেওঁ আতৰাই পেলাই how long did পুৰন্দৰ সিংহ rule after Jogeshwar সিংহ পুৰন্দৰ সিংহৰ পিছত জগেশ্বৰ সিংহই কিমান দিন ৰুল কৰিছিল শুদ্ধ উত্তৰলৈ যাওঁ 1 বছৰ which king fled the capital during his reign তলৰ কোনজন ৰজাই নিজৰ ৰাজধানী এৰি পলাইছিল তেওঁৰ নিজৰে ৰাজত্ব কালত ডাইৰেক্ট উত্তৰলৈ যাওঁ সুদিংফা what was the brother of Hema Aideu who was Hema Aideuৰ ভায়েক কোন আছিল শুদ্ধ উত্তৰলৈ যাম জগেশ্বৰ সিংহ
What was the reason for the deposition of Chandrakanta Singha Sudingfa Act? Chandrakanta Singhak deposition করার কারণ কি? Natural death, political instability, fleeing the capital. He was deposed without further detail. তো তেওঁক মানে কোনো ধৰণৰ ডিটেইল নিদিয়াকে ডিপোজ কৰা হ'ল। নেক্সট, হু was the first স্বৰ্গদেউ of the Ahom kingdom? কোনজন আহোমৰ প্ৰথম স্বৰ্গদেউ বুলি কোৱা হয়? চুকাফাকে কোৱা হয়। ওকে, নেক্সট আছিলে চুকাফাই কিমান বছৰ শাসন কৰিছিল? হাউ লং ডিড চুকাফা ৰেইন? 40 years. Who succeeded Suteufa as স্বৰ্গদেউ? Suteufa স্বৰ্গদেউ হিচাপে কোনে সাকসিড কৰিলে? Subinfa. Which স্বৰ্গদেউ reign for the shortest duration? কোনজন স্বৰ্গদেৱে আটাইতকৈ কম দিনৰ বাবে ৰাজত্ব কৰিছিল? Sutufa. During which period did the interregnum occur? Interregnum কাৰ সময়ত সংঘটিত হৈছিল? মানে যেতিয়া কোনো এজন ৰজাই আহোম ৰাজ্য ৰাজত্ব কৰি থকা নাছিল, সেইটো সময়ত চাগে তেওঁলোকৰ মন্ত্ৰীসকলে তেওঁলোকে ৰুল কৰি আছিল। ডাইৰেক্ট উত্তৰলৈ যাওঁ, 1364, 1369। গতিকে 64, 65, 66, 67, 68, 69 বহুত বছৰ। What was the cause of Sutafa's end of reign? Sutafar ৰাজত্বৰ অন্ত হোৱা কাৰণটো কি? মানে নেচুৰেল ডেথ, এছাচিনেশ্যন, ইণ্টাৰজনাম, এবডিকশ্যন। তেওঁক মানে মাৰি পেলোৱা হ'ল, হত্যা কৰা হ'ল, এছাচিনেশ্যন। হু ৱাজ দ্য লাষ্ট স্বৰ্গদেউ? লাষ্ট স্বৰ্গদেউ কোন আছিল? তেওঁ আছিল তিয়াও খামতি। What was the capital of Ahom kingdom during the reign of this স্বৰ্গদেউ? কেপিটেল কি আছিল আহোম কিংডমৰ যেতিয়া এই স্বৰ্গদেউসকল ৰাজত্ব কৰি আছিলে? শুদ্ধ উত্তৰ চৰাইদেউ। Which king was the son of Sukafa? Sukafaৰ পুত্ৰ কোনজন আছিল? Suteufa. How many years did Sukafa reign? Sukangfa কিমান বছৰ ৰাজত্ব কৰিছিল? 32 years. Who reigned immediately after the interregnum period of 1389, 1397? 1389 1397 যিটো ইণ্টাৰগ্নাম পিৰিয়ড হ'ল, তাৰ পিছতে কোন ৰাজত্ব কৰিছিল? সুদাংফা। হাউ লং ডিড সুদাংফা ৰুল? সুদাংফাই কিমান বছৰ ৰুল কৰিছিল? 10 বছৰ। সুদাংফাৰ পুত্ৰৰ নাম কি আছিলে? শুদ্ধ উত্তৰ সুজাংফা। সুচেনফা reign for how many years? সুচেনফা কিমান বছৰ ৰাজত্ব কৰিছিল? 49 years, বহুত দিন, অলপতে 50। Which king was assassinated during his reign? তলৰ কোনজন ৰজাক তেওঁৰ মানে জীৱিত কালতেই মানে তেওঁৰ ৰেইন কৰি থাকোঁতে তেওঁক মাৰি পেলালে? সুহেনফা। Who succeeded সুহেনফা? সুহেনফাৰ পিছত কোন আহিল? সুপিমফা। What was the name of the king who ruled for 51 years? 51 years rule কৰা ৰজাৰ নামটো কি আছিলে? সুকামফা। 51 গোল্ডেন মানে হাফ সেঞ্চুৰী। Which king was known by the title স্বৰ্গ নাৰায়ণ? স্বৰ্গ নাৰায়ণ বুলি তলৰ কোনজন ৰজাক জনা যায়? ডাইৰেক্ট উত্তৰলৈ যাওঁ, চুহুংমুং। চুহুংমুং rule from which capital? চুহুংমুঙে কোনটো ৰাজধানীৰ পৰা ৰাজত্ব চলাইছিল? গড়গাঁও। Who was the son of Supimfa? Supimfaৰ পুত্ৰ কোন আছিলে? চুহুংমুং। Who was the king that reigned for 3 years? 3 বছৰ ৰাজত্ব কৰা ৰজাৰ নাম কি আছিলে? 1641 to 1644। ডাইৰেক্ট উত্তৰ চুৰামফা।